Namaskar. Namaskar. We have already completed 6 sessions. First one, I was trying to define, or rather I was presenting an introductory idea of IKS, followed by India's 3 powers, namely spirituality, an introductory description of the 3 powers of India, that is to say spirituality, vitality and the intellectuality. Then the 3rd session was on the relevance and universal significance of IKS. And then yesterday I was delivering on 1st session on information, knowledge and wisdom. And then I was giving some introductory idea about India's vision of education. And the last session was on the history of India at a glance, in a history of India at a glance. আৰু আজি আমি 2টা সেশনৰ ভিতৰত যদি সম্ভৱ হয় গোটেইখিনি আমি যদি অন্তৰ্ভুক্ত কৰাৰ বাবে যদি সময় হয়, ভাৰতবৰ্ষত 3টা বস্তু খুব ইম্পৰ্টেন্ট। আমি জানো যে 3টা বস্তু খুব ইম্পৰ্টেন্ট। এটা হ'ল ধৰ্ম, এটা হ'ল দৰ্শন আৰু এটা হ'ল আধ্যাত্মিকতা। আমি স্পিৰিচুৱেলিটিৰ বিষয়ে অলপমান পাতিলোঁ, অলপমান কথা আমি এটা ইন্ট্ৰোডাক্টৰী আইডিয়া দিছোঁ। কিন্তু এই ধৰ্ম আৰু দৰ্শনৰ ভূমিকাটো ভাৰতবৰ্ষত কি? ধৰ্ম আৰু দৰ্শন, বাট ধৰ্ম not in the sense of English word religion, যদিও ৱৰ্ডটো ইংৰাজীত ৰিলিজন হিচাপেই আমি ব্যৱহাৰ কৰিছোঁ বা শ্ৰী অৰবিন্দই ব্যৱহাৰ কৰিছে for want of a suitable word, but মানে ধৰ্ম ইন ইণ্ডিয়ান সেন্স, ধৰ্ম আৰু দৰ্শনৰ ভাৰতবৰ্ষত ভূমিকাটো কি, ভাৰতীয় সংস্কৃতিত ভূমিকাটো কি? নে ধৰ্ম এটা ব্যক্তিগত বিষয়, তাৰ কোনো সংস্কৃতিত ভূমিকা নাই, বা সংস্কৃতি মানেই বা কি? ইয়াত ছচিয়লজিৰ যদি কোনোবা আছে তেওঁলোকে জানিব, ছচিয়লজিত সংস্কৃতিৰ ডেফিনেশ্যন it has been defined variously by various authors. সংস্কৃতিৰ ধাৰণাই বা কি? আৰু পাশ্চাত্যত ধৰ্ম আৰু দৰ্শনৰ ভূমিকাটো কি? অৰ্থাৎ দি role of religion and philosophy in Indian and Western culture. পাশ্চাত্য সংস্কৃতিত ধৰ্ম আৰু দৰ্শনৰ ভূমিকা কি, আৰু ভাৰতীয় সংস্কৃতিত ধৰ্ম আৰু দৰ্শনৰ ভূমিকা কি? And what is the knowledge behind? আৰু যদি সম্ভৱ হয় এইখিনি কোৱাৰ পিছত, আজিৰ ভিতৰতে যদি সম্ভৱ হয়, যেহেতু মই বাৰে বাৰে কৈ আছোঁ যে ধৰ্ম আৰু ৰিলিজন শব্দ দুটা বেলেগ। আমি যেনেকৈ আধ্যাত্মিকতাৰ এটা আমি ধাৰণা দিছোঁ, ঠিক তেনেধৰণে ভাৰতীয় সেন্সত হোৱাট ইজ কল্ড ধৰ্ম, আৰু সেই ধৰ্মটো আমি ইন একৰ্ডেন্স উইথ দি টিচিংছ অফ দি গীতা আমি আলোচনা কৰিবলৈ যত্ন কৰিম। Sri Aurobindo explains the word dharma in the light of the Bhagavad Gita. Kiyo? In the context of avatarhood. In the context of avatarhood, তেওঁ ধৰ্মৰ ব্যাখ্যা কৰিছে। কিয়? কাৰণ কৃষ্ণই প্ৰথম যিটো আমাৰ এটা পপুলাৰ এটা গীতাৰ শ্লোক আছে, সকলোৱে শুনিছে নিশ্চয়, যে যদা যদা হি ধৰ্মস্য গ্লানি ভৱতি ভাৰত, যে যেতিয়াই পৃথিৱীত ধৰ্মৰ গ্লানি হয়, অধৰ্মৰ প্ৰাদুৰ্ভাৱ হয়, তেতিয়াই মই পৃথিৱীত আহোঁ। কিয়? যে বিনাশায় চ দুষ্কৃতাম ধৰ্ম সংস্থাপনাৰ্থায়, বিনাশায় চ দুষ্কৃতাম পৰিত্ৰাণায় সাধুনাম, সাধুসকলক পৰিত্ৰাণ কৰাৰ বাবে আৰু দুষ্কৃতিকাৰীসকলক বিনাশ কৰাৰ বাবে মই পৃথিৱীত অৱতীৰ্ণ হওঁ। যদিও বাৰু মই এইটো এটা অলপ সাধাৰণভাৱে কৈ দিছোঁ, গীতাত শ্ৰী অৰবিন্দই এই কথাখিনি শ্ৰী ভগৱানে গীতাত কৈছে 7 আৰু 8 নম্বৰ শ্লোকত, চেপ্টাৰ নম্বৰ 4। কিন্তু শ্ৰী অৰবিন্দই কৈছে যদিও এই কথাটো কৈছে ভগৱানে, এইটো কিন্তু আসল কাৰণ নহয়।
অৱতাৰে পৃথিৱীত জন্মগ্ৰহণ কৰাৰ কাৰণ এইটো নহয় কৈছে এইটো হ'ল প্ৰাইমেৰী কণ্ডিশ্যন বুলি কৈছে এইটো হ'ল প্ৰাইমেৰী ফাউণ্ডেশ্যন বুলি কৈছে আচল কাৰণটো তেওঁ তাৰ ইমিডিয়েটলি পিছৰ শ্লোক দুটাতহে কৈছে গীতাই আমাৰ সাধাৰণ পপুলাৰ গীতাৰ ব্যাখ্যাকাৰে এই দুটা শ্লোকৰ ওপৰত ভিত্তি কৰিয়েই কয় মানে যেটো 4 নম্বৰ অধ্যায়ৰ 7 আৰু 8 নম্বৰ শ্লোক কিন্তু একৰ্ডিং টু শ্ৰী তৰবিন্দ আসল কাৰণ ভগৱানে কৈছে 9 আৰু 10 নম্বৰ শ্লোকতে মই সেই বিষয়ে মই নাযাওঁ কেৱল মই কথাটো কৈ গলো কিন্তু তথাপিতো এই যেটো 7 আৰু 8 নম্বৰত কোৱা কাৰণটো এটা কাৰণ কিন্তু সেইটো কেৱল নেসেসাৰী ফাউণ্ডেশ্যন হে সেইটো হ'ল মানে যেনেকৈ কওঁ যে মই কলেজত কাম কৰাৰ বাবে যেনেকৈ মই পিজি পঢ়াৰ বাবে মোৰ গ্ৰেজুৱেশ্যন সাৰ্টিফিকেট ইজ দি এটা নেসেসাৰী কণ্ডিশ্যন কিন্তু মই আকৌ পিজিৰ কাৰণে এন্ট্ৰেন্স টেষ্ট বেলেগকৈ মোৰ দিয়াটো প্ৰয়োজন আছে হয়নে গতিকে আমি গতিকে গীতাই এই ধৰ্মক লৈ পেলাই ধৰ্ম শব্দটো আটাইতকৈ বেছি ব্যৱহাৰ কৰিছে সেইবাবে আমি গীতাৰ আলোকত শ্ৰী তৰবিন্দৰ দৃষ্টিৰে যদি সম্ভৱ হয় ধৰ্ম শব্দটোৰো অলপ আমি ব্যাখ্যা কৰিবলৈ যত্ন কৰিম এণ্ড ইন দ্যাট কনটেক্সট আমাৰ সনাতন ধৰ্ম ভাৰতবৰ্ষত সনাতন ধৰ্মৰনো ডেছক্ৰিপশ্যনটো কি কিন্তু গোটেইখিনি দুটা সেশনত সম্ভৱ হ'ব নাই মই নাজানো মই ট্ৰাই কৰিম কিন্তু তাৰ আগতে মই এটা সাধাৰণ এতিয়া মই দীপাংকৰৰ লগত কথা পাতি আছিলোঁ মই বাৰে বাৰে সদায় কৈছোঁ যে আমাৰ ভাৰতবৰ্ষই সেই বুলি অকল মাত্ৰ ধৰ্ম দৰ্শন স্পিৰিচুৱেলিটিতেই কাম কৰা নাই ধৰ্ম দৰ্শন স্পিৰিচুৱেলিটিতেই কাম কৰা নাই মুণ্ডেন লাইফৰ লগতো ইণ্ডিয়া ৱাজ কনচাৰ্ণ মই বেলেগ নালাগে মই এটা সাধাৰণ মই যদি আপোনালোকক এতিয়া এটা কুইজ কৰোঁ ছাপোজিং 8,738 multiplied by 9,999 আপোনালোকে ক্যালকুলেটৰত চাই ক'বৰ বাবে আপোনাক যিমান সময় লাগিব মোক তাতকৈ মোক 1 সেকেন্ড লাগিব মাত্ৰ that formula India discovered তেনেকুৱা বহুত ফৰ্মুলা আছে suppose 873 into 999 মই মুখে মুখে কৈ দিছোঁ এনসাৰ আপোনালোকে কাকাৰ চাওক তাৰ আপোনাৰ যেটো উত্তৰ হ'ব 873 into 999 তাৰ এনসাৰ হ'ব 872 then 126 আপোনালোকে লাগিলে যে ক্যালকুলেটৰত প্ৰমাণ কৰি চাওক 873 into 999 will be 872,126 হয়নে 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 নহয় এনসাৰটো হা নহয় মই 873 yes 127 হ'ব yes 127 ঠিক তেনেকৈ আপুনি ধৰক 693 into 999 আপুনি মোক নকব মই কৈ লম 693 into 999 তাৰ এনসাৰ হ'ব 693 692,306 হয়নে হা 7 হ'ব ইয়েছ মা এটা ভুল হৈ আছে মোৰ তাৰ ফৰ্মুলাটো হ'ল এইটোৰ বেসিক ফৰ্মুলাটো হ'ল ওৱান লেছ এন্টায়াৰ মাল্টিপ্লিকেশ্যনৰ যেটো ক্যাৰেক্টাৰিষ্টিক্স ইয়াত যেটো ম্যাথমেটিক্সৰ মানুহ আছে আচ্ছা 8 9 গুণ কিমান 72 তাৰমানে 8তকৈ 1 কম প্লাস 7 into 2 9 দিস ইজ দি ফৰ্মুলা আজি ম্যাথমেটিক্সৰ যিসকল মানুহ আছে তেওঁলোকে হেইত কথাটো ধৰা নাই সাপোজ 9 into 5 মানে কিমান 5 9 গুণ 45 5তকৈ 1 কম 4 plus 5 এই যে মই যে ক'লো যেতিয়া 863 into 999 মই 862 বুলি কৈছো আৰু 862 কৈ 8ৰ লগত 1 যোগ কৰিলে 9 6ৰ লগত 3 যোগ কৰিলে 9 আৰু 2ৰ লগত 7 যোগ কৰিলে 9 ঠিক তেনেকৈ মোক যদি এটা সোধে আপুনি 102 স্কয়াৰ কিমান হ'ব 102 স্কয়াৰ ইজ ইকুৱেল টু 10404 10404 98 স্কয়াৰ কিমান হ'ব 9604 হয়নে ইয়াৰ ফৰ্মুলাটো হ'ল লেছ 100তকৈ কিমান লেছ সেইটো মনত ৰাখিলেই হ'ল
98 100তকৈ কিমান লেছ 2 লেছ গতিকে 98ৰ পৰা 2 মাইনাছ হ'ব 96 তাৰপিছত 2 দুগুণ 4 04 9604 102 to 100তকৈ 2 বেছি তাৰমানে মই কি কৈছোঁ তেতিয়া 104 তাৰপিছত 04 এই যে শকুন্তলা ইত্যাদিয়ে যে অংক একেবাৰে মুখে মুখে কৈ দিছিল দিছ ইজ দি ফৰ্মুলা দিছ ইজ হোৱাট ইজ কল্ড বৈদিক মেথমেটিক্স ইয়াৰ ফৰ্মুলাবোৰ বেদত আছে কিন্তু এই ফৰ্মুলাবোৰ চালে এফালৰ পৰা চালে সেই শ্লোকবোৰ হিষ্ট্ৰীৰ একোটা সময়ৰ ডকুমেণ্ট যেন লাগে একফালৰ পৰা চালে স্পিৰিচুৱেল ট্ৰুথ যেন লাগে একফালৰ পৰা চালে সেইবোৰ মেথমেটিক্সৰ ফৰ্মুলা যেন লাগে সেইবাবে মই কৈছোঁ যে IKSৰ যে মেথমেটিক্স ডিপাৰ্টমেণ্টেও IKSৰ কাম কৰাৰ স্কোপ আছে ফিজিক্সেও কৰাৰ স্কোপ আছে কেমিষ্ট্ৰিয়ে কৰাৰো স্কোপ আছে মই গোটেইবিলাক ক'ব খোজা নাই মই কেৱল তাৰ সেইবাবে কৈছোঁ যে আমি যদিও ধৰ্ম আৰু দৰ্শনৰ কথা পাতিব খুজিছোঁ ইয়াত শ্ৰী অৰবিন্দ মই আগৰ পৰা কৈ আছোঁ শ্ৰী অৰবিন্দই কৈছে যে 13th centuryৰ পৰা ইণ্ডিয়াৰ চাইণ্টিফিক ৰিচাৰ্চটো এব্ৰাপ্টলি ডিছকণ্টিনিউড হৈ যায় তেওঁ তাৰ কাৰণ কৈছে মই সেইবিলাক ক'ব নাযাওঁ কেৱল মাত্ৰ মই তেওঁ কোৱা অলপমান কথা মই কোট কৰি দিব খুজিছোঁ কৈছে টু সে ডেট ইণ্ডিয়ান ফিলচফি হেজ লেড এৱে ফ্ৰম দি ষ্টাডি অফ নেচাৰ ইজ টু ষ্টেট এ গ্ৰছ আনফেক্ট কি বুলি কৈছে টু সে ডেট ইণ্ডিয়ান ফিলচফি হেজ লেড এৱে ফ্ৰম দি ষ্টাডি অফ নেচাৰ যে ভাৰতীয় দৰ্শনে আমাক প্ৰকৃতিৰ অধ্যয়নৰ পৰা যেনেকৈ ফিজিকেল ছায়েন্সে প্ৰকৃতিৰ অধ্যয়ন কৰে আমাক প্ৰকৃতিৰ অধ্যয়নৰ পৰা আঁতৰাই নিছে বুলি কোৱাটো একেবাৰে 100% মিথ্যাচাৰ বুলি কৈছে কিয় তাৰপিছত তেওঁ কৈছে কি কৈছে টু সে ডেট ইণ্ডিয়ান ফিলচফি হেজ লেড এৱে ফ্ৰম দি ষ্টাডি অফ নেচাৰ ইজ টু ষ্টেট এ গ্ৰছ আনফেক্ট এণ্ড টু ইগন'ৰ দি মেগনিফিচেণ্ট হিষ্ট্ৰী অফ ইণ্ডিয়ান চিভিলাইজেশ্যন magnificent history of Indian civilization তাৰপিছত কি কৈছে if by nature is mean physical nature কৈছে নেচাৰ বুলি যদি আমি ভৌতিক প্ৰকৃতিক যদি বুজো তেনেহ'লে তেওঁ কোৱা আপোনালোকে লাগিলে তাতকৈ অলপ কমাই লওক তেওঁ যিটো কথা কৈছে তেওঁৰ কথা যদি বিশ্বাস নকৰে লাগিলে কমাই লওক তেওঁ কি বুলি ষ্টেটমেণ্টটো শুনিব তেওঁ কৈছে if by nature is mean physical nature the plain truth is that কৈছে simple truthটো কি কৈছে The plain truth is that no nation before the modern epoch এই আধুনিক যুগ হোৱাৰ আগতে কোনো জাতিয়েই কৈছে no nation before the modern epoch carried scientific research so far and with such signal success as India of ancient times অতীত ভাৰতবৰ্ষই বৈজ্ঞানিক গৱেষণাক যিমান দূৰলৈ লৈ গৈছিল কৈছে আধুনিক যুগৰ পূৰ্বে বুলি কৈছে কিয় ত্ৰয়োদশ শতাব্দীৰ পৰা ভাৰতৰ চাইণ্টিফিক ডেভেলপমেণ্টটো এব্ৰাপ্টলি ডিছকণ্টিনিউড হৈছে লাগিলে এই কথাখিনি আপোনালোকে অলপমান যদি নিজৰ ফালৰ পৰা কমাইও লয় ষ্টিল তাৰমানে তাৰ প্ৰপৰ্চনটো কিমান হ'ব আচ্ছা গেলিলিৱে পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে বুলি কোৱাৰ আগতেই এটা কালিদাসৰ শ্লোক আছে কালিদাসৰ যদি শ্লোক আছে তাৰমানে কালিদাস সেই ধৰণৰ অধ্যয়ন ভাৰতত হৈছিল কি আছে যদি মই পাওঁ কৈ আছোঁ ৰ'ব কৈছে কি কৈছে চলা পৃথিৱী স্থিৰা ভাতি কৈছে স্থিৰা ভাতি স্থিৰ যেন পৃথিৱীক লাগে কিন্তু স্থিৰ নহয় ইট ইজ মুভিং এইটো সংস্কৃত শ্লোক এটা আৰু প্ৰবেবলি কালিদাসে কোনোবা সাহিত্যৰ মাজত লেখা কি বুলি কৈছে যে কি বুলি কৈছে আৰু কৈছে এণ্ড ছেইড দি ইণ্ডিয়ান এষ্ট্ৰনমাৰে কৈছে মেনি চেঞ্চুৰিজ বিফোৰ গেলিলিউছ চলা পৃথিৱী স্থিৰা ভাতি পৃথিৱী আচলতে মুভিং কিন্তু স্থিৰ যেন লাগে যিটো আজিও পৃথিৱীৰ কিছুমান ডগমেটিক ৰিলিজনে এতিয়াও পৃথিৱী স্থিৰ বুলি ভাবে কিমান গেলিলিউৱে অত্যাচাৰ সহ্য কৰিব লগা হৈছিল
গতিকে এই যে আমি হাউ টু হোৱাট এক্সটেণ্ট ইণ্ডিয়ান এডুকেটেড ইলাইটছ আৰ এলিনেটেড ফ্ৰম দিয়াৰ অ'ন কাণ্ট্ৰি, মই জাষ্ট সেই কথাখিনি, যদিও মই ইয়াত ধৰ্ম আৰু দৰ্শনৰ বিষয়ে কৰিম আলোচনা, মই এই বিষয়ে কেৱল এটা কিন্তু তাৰপিছত তেওঁ লিখিছে যে সেইটো মই খালি লাইনটো কৈ দিছোঁ যে মই ব্যাখ্যা কৰিব খোজে, ইট ইজ পাৰফেক্টলি ট্ৰু that Indian science came abruptly to a halt. হঠাৎ কৈছে abruptly, কিয় সেইটো আপোনালোকৰ দৰে মানুহে গৱেষণা কৰিব লাগিব এতিয়া, কৈছে came abruptly to a halt somewhere about the 13th century. সেই ত্ৰয়োদশ শতাব্দী মানৰ পিছত, আৰু তাৰ মূল কাৰণ মোক যদি আপোনালোকে বেয়া নাপায় এটা ইণ্টাৰপ্ৰিটেশ্যন ছ'চিয়লজিকেল পইণ্ট অফ ভিউৰ পৰা, 1206 খ্ৰীষ্টাব্দত ভাৰতবৰ্ষত ইছলামিক শাসন প্ৰতিষ্ঠিত হৈছিল। তাৰ আগত ভাৰতবৰ্ষই 500 বছৰ হিৰোইক ৰেজিষ্টেঞ্চ, বখতিয়াৰ খিলজীয়ে চব কিতাপ পত্ৰ জ্বলাই দিলে, 6 মাহ সেইবোৰ পুৰোতে গৈছে। কিতাপ পত্ৰ মানে যিবিলাক সাঁচি পাতৰ, যিবিলাক তাল পাতত লিখি থোৱা বস্তু, এই কথাবোৰ ক'লে কোনোবাই আমাক কমিউনেল বুলি ক'ব, বাট দিজ আৰ হাৰ্ড ট্ৰুথছ অফ আৱাৰ হিষ্ট্ৰী। অকল বখতিয়াৰ খিলজীয়ে অকল নালন্দাৰ লাইব্ৰেৰীয়েই নহয়, তেনেকুৱা আৰু কত কিমান কৰিছে। প্ৰবেবলি সেই এটা কাৰণ হ'ব পাৰে নেকি, কাৰণ শ্ৰী অৰবিন্দই কৈছে ত্ৰয়োদশ শতাব্দীৰ পিছত বৈজ্ঞানিক যিটো গৱেষণা এব্ৰাপ্টলি বুলি কৈছে, এব্ৰাপ্টলি হঠাৎ। ছাপ'জ ধৰক আজি আপোনাৰ গুৱাহাটী বিশ্ববিদ্যালয়ত বা কোনোবা এজন মানুহ বিৰাট ষ্টুডিয়াছ, বিৰাট দাৰ্শনিক প্ৰকৃতিৰ মানুহ, হঠাৎ কালিৰ পৰা তেওঁ একেবাৰে এজন দস্যু হৈ গ'ল, তেতিয়াতো তাৰ কিবা এটা কাৰণ থাকিব লাগিব। তাৰপিছত মই আৰু এটা মেথমেটিক্সৰ মানুহ ইয়াত আছে, মই এটা জাষ্ট ইনচাইট এটা মই দিব বিচাৰিছোঁ। মই যদি আপোনাক সোধোঁ হোৱাট ইজ 2, ইউ উইল এক্সপ্লেইন 1 + 1 = 2, হয়নে? বাট ইফ আই আস্ক ইউ হোৱাট ইজ 1, হাউ উড ইউ ডিফাইন হোৱাট ইজ 1? You can very easily define 2, or you can very easily define 3, you can very easily define 4. 4 is 3 + 1 is 4, 2 + 2 is 4, 1 + 3 is 4, 2 is 1 + 1 is 2, but what is 1? 1 is only explained by India. This is the singular contribution of India, not only to the world of philosophy, not only to the world of metaphysics, but also to the world of mathematics. 1 is not yet been defined by the modern world. What is 1? How you will define 1? Whole Indian philosophy is based on this 1. Ekonsat viprah bahudah badanti. Ekameva ditiyam. Advaitavad. আপোনালোকে মেথমেটিক্সৰ জাৰ্নেল, মই খালি উইথ এ ভিউ টু প্ৰভোক ইয়ৰ থট। আৰু জিৰোৰ কথাটো ক'বই নালাগে, জিৰো ৱাজ কণ্ট্ৰিবিউটেড ডিছকভাৰ্ড বাই ইণ্ডিয়া অনলি। তেনেহ'লে এতিয়া আহিছোঁ মই যিখিনি আলোচনা কৰিম বুলি ভাবিছিলোঁ। তেনেহ'লে প্ৰথম মই কৈছোঁ ভাৰতীয় সংস্কৃতিত আৰু পাশ্চাত্যৰ সংস্কৃতিত ধৰ্ম আৰু দৰ্শনৰ ভূমিকা কি। তাৰ আগত আমি জানিব লাগিব হোৱাট ইজ সংস্কৃতি। খুব মই ব্ৰিফলি ব্যাখ্যা কৰিম। আচ্ছা, পশুৰ সংস্কৃতি জানো আছে? কুকুৰৰ সংস্কৃতি জানো আছে? মেকুৰীৰ সংস্কৃতি জানো আছে? গৰুৰ সংস্কৃতি জানো আছে? নাই। কিয় নাই? আমি এনেই ক'লেইতো নহ'ব। যদি কোনোবাই যদি কয় যে কিয় নাই বুলিতো তাৰ কিবা এটা কাৰণ থাকিব লাগিব। অকল নাই বুলি ক'লেই জানো কথাটো কোনোবাই মানি ল'ব? যে কিবা এটাতো তাৰ কাৰণ থাকিব লাগিব। কাৰণ পশু যিটো স্তৰত আছে, পশুৰ মাজত কোনো চেতনা বিকশিত হোৱা নাই। পশুৰ মাজত কোনো চেতনা বিকশিত হোৱা নাই। সেইবাবে পশুৰ সংস্কৃতিৰ প্ৰয়োজন নাই। কাৰণ পশুৰ মাজত ভৱিষ্যত বিকাশৰ সম্ভাৱনা নাই। ইটছ এ হাৰ্ড ফেক্ট, চাইণ্টিফিক ফেক্ট অলছো। এটা কুকুৰ কেনট বি মনীষী,
সি তাৰ ফিজিকেল ইণ্টেলিজেঞ্চ কেন বি ডেভেলপ, কিন্তু বাট এ ডগ কেনট ৰাইট এ পয়েট্ৰি। আৰু সেইবাবে এনিমেলক সংস্কৃতিৰ প্ৰয়োজন নাই, কেৱল সংস্কৃতিক প্ৰয়োজন আছে মানুহৰ। কিয়? মানুহৰ মাজত চেতনা আছে, কনচিয়াছনেছ আছে। তেনেহ'লে হোৱাট শুড বি দি চাইণ্টিফিক ডেফিনেশ্যন অফ কালচাৰ? ইজ ইট নট দেন এক্সপ্ৰেছন অফ কনচিয়াছনেছ ইজ দি কালচাৰ? চেতনাৰ অভিব্যক্তিয়েই সংস্কৃতি। আমি মোৰ চেতনাটোক কি ধৰণে মই এক্সপ্ৰেছ কৰোঁ, চেতনাৰ অভিব্যক্তিটোৱেই সংস্কৃতি। কাৰণ কুকুৰে নিজৰ চেতনাক অভিব্যক্ত কৰিব নোৱাৰে, প্ৰকট কৰিব নোৱাৰে, প্ৰকাশিত কৰিব নোৱাৰে, ব্যক্ত কৰিব নোৱাৰে। কিয়? কাৰণ তাৰ চেতনাই নাই। কিন্তু মানুহৰ চেতনা আছে, আমাৰ চেতনাটোক আমি এক্সপ্ৰেছ কৰোঁ। এণ্ড দিছ ভেৰি প্ৰচেছ অফ এক্সপ্ৰেছন অফ আৱাৰ কনচিয়াছনেছ ইজ কল্ড কালচাৰ। শ্ৰী অৰবিন্দৰ ছিংগুল লাইন ডেফিনেশ্যন। তেওঁ কি বুলি কৈছে? দি এক্সপ্ৰেছন অফ এ কনচিয়াছনেছ অফ লাইফ। আমাৰ জীৱন সম্বন্ধীয় চেতনাৰ অভিব্যক্তি, জীৱন বিষয়ক চেতনাৰ অভিব্যক্তিয়েই হ'ল সংস্কৃতি। কিন্তু আমি কি ধৰণে অভিব্যক্ত কৰোঁ? কৈছে অভিব্যক্ত কৰাৰ বাবে তিনিটা পদ্ধতি আছে, তিনিটা ৱে আছে, তিনিটা ধাৰাত মানুহৰ জীৱন বিষয়ক চেতনা অভিব্যক্ত হয়, এক্সপ্ৰেছড হয়, মেনিফেষ্টেড হয়। দেয়াৰ আৰ থ্ৰী ষ্ট্ৰীমছ অফ এক্সপ্ৰেছন। ত্ৰিবিধ ধাৰা আছে তাৰ। সেই প্ৰথম ধাৰাটো কি? প্ৰথম ধাৰাটো, আৰু কালচাৰ বুলি কওঁতে আমি ইয়াত আমি ইণ্ডিভিজুৱেল কালচাৰো আছে, কালেক্টিভ কালচাৰো আছে। নৰ্মেলি আমি সংস্কৃতি বুলি ক'লে সামূহিক সংস্কৃতিৰ কথা বুজোঁ, কালেক্টিভ কালচাৰৰ কথা বুজোঁ। গতিকে তেনেহ'লে প্ৰথমটো যিটো ধাৰা, মোৰ চেতনা অভিব্যক্ত কৰা, মই কেনেকৈ অভিব্যক্ত কৰোঁ? মোৰ চিন্তাৰ জৰিয়তে, মোৰ থটৰ জৰিয়তে, তাৰপিছত মোৰ আইডিয়েলিজিমৰ জৰিয়তে, আদৰ্শৰ জৰিয়তে, তাৰপিছত মোৰ যিটো আপৱাৰ্ড উইল আছে। আৰু যদি মোৰ আপৱাৰ্ড উইল নাই, তেনেহ'লে আই এম পশু। মই যদি পশুতকৈ ভিন্ন বুলি ভাবিবলৈ খোজোঁ, আই মাষ্ট হেভ এন আপৱাৰ্ড উইল, আই মাষ্ট হেভ এ থট, আই মাষ্ট হেভ এন আইডিয়েল, ৱেডাৰ স্মল অৰ বিগ। যদি এইবোৰ নাই, তেনেহ'লে আই উইল বি কল হেভিং ন' কালচাৰ। আমি যে কেতিয়াবা কওঁ ই যে একদম মানে কালচাৰলেছ মানুহ, কেতিয়া কওঁ আমি? যেতিয়া মানুহজন পশুতুল্য হয়। সেইবাবেই তন্ত্ৰই মানুহক ভাগ কৰিছে তিনিটা: পশু মানৱ, বীৰ মানৱ, দেৱ মানৱ। গতিকে আমাৰ প্ৰথম, আমাৰ চিন্তা, আমাৰ আদৰ্শ আৰু আমাৰ সংকল্প। সংকল্পও কেনেকুৱা হ'ব লাগিব? ঊৰ্ধ্বমুখী, নিম্নমুখী নহয়, ঊৰ্ধ্বমুখী সংকল্প হ'ব লাগিব। মই অৰ্থাৎ পশু মানৱৰ পৰা বীৰ মানৱ হ'ম, বীৰ মানৱৰ পৰা দেৱ মানৱ হ'ম। মই নৰৰ পৰা নৰোত্তম হ'ম, নৰোত্তমৰ পৰা আই উইল বিকাম নাৰায়ণ। মই অসতৰ পৰা আনৰিয়েলৰ পৰা টুৱাৰ্ডছ ৰিয়েল জাৰ্ণি কৰিম, অসতো মা সৎগময়। I will undertake journey from darkness to light, তমসো মা জ্যোতিৰ্গময়, and I will achieve immortality from the mortality. মৃত্যুৰ মা অমৃতম গময়. This is my ideal. This is my highest ideal. This is my upward will. গতিকে প্ৰথম যিটো মোৰ চেতনা অভিব্যক্ত হয়, আৰু কোনোবা যদি জাতিৰ মাজত যদি চিন্তা নাই, আইডিয়েল নাই, যদি তেওঁলোকৰ কোনো ঊৰ্ধ্বমুখী সংকল্প নাই, that nation will be called a nation without a high culture. হয়নে নহয় বাৰু? পশুৰ দৰে বুলি ক'ম আমি। সংস্কৃতি হ'ব লাগিলে এই তিনিটা বস্তু প্ৰথম থাকিব লাগিব। এইটো হ'ল ফাৰ্ষ্ট ধাৰা। ছেকেণ্ড যিটো ধাৰা, ছেকেণ্ড ধাৰাটো কি? আমি নিজক এক্সপ্ৰেছ কৰিব বিচাৰোঁ। এইটোতো হ'ল সামূহিক। তাৰ বাহিৰেও আমি নিজক এক্সপ্ৰেছ কৰিব বিচাৰোঁ। আমি নিজক এক্সপ্ৰেছ কৰিব বিচাৰোঁ। আৰু এই এক্সপ্ৰেছটো কি ধৰণে কৰিব বিচাৰোঁ? ক্ৰিয়েটিভলি, সৃজনী আত্মপ্ৰকাশ, ক্ৰিয়েটিভ চেল্ফ প্ৰকাশ, সৃজনী আত্মপ্ৰকাশ। মই কবিতা লিখিব খোজোঁ, গান গাব খোজোঁ, নাচিব খোজোঁ, সেইটো মোৰ আত্মপ্ৰকাশ হয়নে নহয়? বাট নট চিম্পল আত্মপ্ৰকাশ, সৃজনী আত্মপ্ৰকাশ, ক্ৰিয়েটিভ চেল্ফ এক্সপ্ৰেছন।
গতিকে মোৰ যিটো কনচিয়াছনেছ চেতনা দ্বিতীয়টো ধাৰাত অভিব্যক্ত হ'ব কাৰ জৰিয়তে মোৰ সৃজনী আত্মপ্ৰকাশৰ জৰিয়তে তাৰ পিছত এটা কি গুণগ্ৰাহী ৰসবোধ এপ্ৰিচিয়েটিভ এস্থেচিছ ইয়াত মই এটা ভজন শুনিছোঁ যদি ভজনটোৱে মোক যদি এপিল কৰা নাই তাৰমানে মই তাৰ ৰসটো ল'ব পৰা নাই তাৰ গুণটো মই গ্ৰাস কৰিব পৰা নাই তাৰ গুণটো মই এপ্ৰিচিয়েট কৰিব পৰা নাই বিকজ আই লেক ডেট কালচাৰ বিকজ আই এম মেন উইদাউট হেভিং কালচাৰ যদি মই কাৰণ কুকুৰ এটাই যদি ভজনটো শুনে কুকুৰ বা মেকুৰী এটাই ভজনটো এপ্ৰিচিয়েট কৰিব নোৱাৰে এপ্ৰিচিয়েট কৰা মানে গুণগ্ৰাস কৰা গুণটো গ্ৰাস কৰা ৰসবোধ অৰ্থাৎ মোৰ ৰসবোধ থাকিব লাগিব যিটো আমি এস্থেটিক্স বুলি কওঁ নন্দন তত্ত্ব বুলি কওঁ গতিকে মোৰ যিটো চেতনা মানুহৰ যিটো চেতনা অভিব্যক্ত হয় আৰু এটা তাৰ মাধ্যম কি যিটো গুণগ্ৰাহী ৰসবোধ আৰু এটা কিহেৰে হয় থ্ৰু মাই ইণ্টেলেক্ট মোৰ বুদ্ধিৰ জৰিয়তে হয় ইণ্টেলেক্ট মই কিবা ৰিচাৰ্চ প্ৰজেক্ট কৰিছোঁ অমুক কৰিছোঁ তমুক কৰিছোঁ থ্ৰু মাই ইণ্টেলেক্ট এতিয়া আমি ইয়াত what we are doing we are intellectually discussing something we are nothing but expressing our consciousness ইয়াতৰ কুকুৰ বা মেকুৰীয়ে এনেকৈ কোনো ৱৰ্কশ্বপ নাপাতে কাৰণ তেওঁলোকৰ বুদ্ধি মানুহৰ দৰে নাই যিটো বুদ্ধি আছে তেওঁলোকক আনে প্ৰকাশ কৰি দিব লাগিব নিজে প্ৰকাশ কৰিব নোৱাৰে কিন্তু মানুহ হেজ দি পটেনচিয়েলিটি আৰু তাৰ পিছত মানুহৰ আৰু এটা কি বস্তু আছে কল্পনা আছে মানুহৰ ইমাজিনেশ্যন মানুহে সেই কল্পনাটো মানুহৰ যিটো চেতনাটো মানুহৰ কল্পনাৰ জৰিয়তে অভিব্যক্ত হয় মই সপোন দেখোঁ কল্পনা কৰোঁ গতিকে মানুহৰ যিটো জীৱন বিষয়ক চেতনা তেনেহ'লে দ্বিতীয় যিটো ধাৰা এই দ্বিতীয় ধাৰাত চাৰিটা উপাদান আছে কি সৃজনী আত্মপ্ৰকাশ গুণগ্ৰাহী ৰসবোধ বুদ্ধি আৰু কল্পনা ক্ৰিয়েটিভ সেলফ এক্সপ্ৰেছন এপ্ৰিচিয়েটিভ এস্থেচিছ ইণ্টেলিজেন্স এণ্ড ইমাজিনেশ্যন এই মই চাৰিটা দ্বিতীয়টো ধাৰা আৰু তৃতীয়টো ধাৰা আমি সমাজ পাতি বাস কৰোঁ কুকুৰ মেকুৰী গৰুৱে সমাজ পাতি বাস নকৰে গতিকে আমাৰ জীৱন বিষয়ক চেতনাটো আমাৰ সামাজিক চেতনাৰ জৰিয়তে অভিব্যক্ত হয় গতিকে তৃতীয়টো ধাৰাৰ এটা হ'ল সমাজ আমাৰ সমাজ চেতনা আৰু সমাজ কৰিবলৈ যাওঁতে আমাৰ এটা ৰাজনৈতিক ব্যৱস্থা আছে কাৰণ আমাক শাসন কৰে কোনোবাই আমি কাৰোবাৰ দ্বাৰা শাসিত হওঁ আমি নিয়ম নীতিৰ মাজেৰে চলিব লাগে গতিকে তৃতীয়টো ধাৰা হ'ল সমাজ আৰু ৰাজনীতি এতিয়া আপুনি মোক কওক এই যিটো ডেফিনেশ্যনৰ পৰা শ্ৰী অৰবিন্দই জীৱনৰ কোনটো অংগ বাদ দিলে হোল লাইফ হেজ বিন কাভাৰ্ড সমগ্ৰ জীৱনটোৱেই লৈ ল'লে অৰ্থাৎ ওপৰত কি আছে চিন্তা আদৰ্শ উদ্ধাৱিমুখী সংকল্প প্ৰথমটো ধাৰা দ্বিতীয়টো ধাৰা সৃজনী আত্মপ্ৰকাশ গুণগ্ৰাহী ৰসবোধ বুদ্ধি আৰু কল্পনা আৰু একেবাৰে শেষত তলত যিটো একেবাৰে বাহ্য ৰূপায়ণ সমাজ আৰু ৰাজনীতি মানে বাহ্য ৰূপায়ণ মই জাতিৰ বাস্তৱ তথা বাহ্য ৰূপায়ণ সেইটো অভিব্যক্ত কাৰ দ্বাৰা হয় সমাজ আৰু ৰাজনীতিৰ জৰিয়তে হয় আকৌ যিটো মোৰ গুণগ্ৰাহী ৰসবোধ বুদ্ধি কল্পনা সৃজনী আত্মপ্ৰকাশ কাৰ জৰিয়তে অভিব্যক্ত হ'ব কাব্য সাহিত্য আৰু শিল্প এই যে আমি গান সংগীতক সংস্কৃতি বুলি কওঁ সংস্কৃতিৰ সেইটো দ্বিতীয়টো ধাৰাৰ মাধ্যম কাব্য সাহিত্য শিল্পৰ জৰিয়তে মোৰ বুদ্ধি অভিব্যক্ত হ'ব মোৰ কল্পনা অভিব্যক্ত হ'ব মোৰ গুণগ্ৰাহী ৰসবোধ এই যিটো মই কালি কৈছিলোঁ ভৰ্তৃহৰিৰ শ্লোক কি কৈছিল একেবাৰে স্পষ্ট কৈছে নাই মই যিটো কথা আজি মুখেৰে পশু হ'ম বুলি কৈছোঁ যে যদি মোৰ এইবোৰ নাথাকে তেওঁ 1300 বছৰ আগেই কৈছে যে সাহিত্য সংগীত কলা বিহীন সাক্ষাৎ পশু পুষ্য বিছানহীন গতিকে এইকেইটা হ'ল আৰু প্ৰথমটো ধাৰা কাৰ দ্বাৰা প্ৰকাশিত হ'ব যিটো মোৰ চিন্তা আদৰ্শ মই যদি আজি সোধোঁ যে গ্ৰীক জাতিৰ থট কি কেনেকৈ গম পাম গ্ৰীক জাতিৰ থট হাইয়েষ্ট থট ক'ত গম পাম গ্ৰীক জাতিৰ ফিলচফি পঢ়িব লাগিব ইংৰাজ জাতিৰ যদি আমি যদি তেওঁলোকৰ হাইয়েষ্ট থট কি যদি জানিব লাগে তেওঁলোকৰ ফিলচফি পঢ়িব লাগিব আৰু কৈছে ঊৰ্ধ্বমুখী সংকল্পটো আৰু আমাৰ চিন্তা আদৰ্শ কাৰ জৰিয়তে অভিব্যক্ত হ'ব ধৰ্ম আৰু দৰ্শনৰ জৰিয়তে তেনেহ'লে
সংস্কৃতিক অভিব্যক্ত কৰাৰ উপাদান হ'ল 7টা ধৰ্ম দৰ্শন প্ৰথমতে দ্বিতীয়তে এইটো হ'ল প্ৰথম সংস্কৃতিত ভূমিকা ধৰ্ম আৰু দৰ্শনৰ দ্বিতীয়তে হ'ব কাব্য সাহিত্য শিল্প আৰু তৃতীয়তে হ'ল সমাজ আৰু ৰাজনীতি 7টা বস্তুৰ দ্বাৰা সংস্কৃতি অভিব্যক্ত হয় আৰু এক প্ৰকাৰে আমি ক'ব পাৰোঁ এই তিনিটা বস্তুৱে এটা জাতিৰ মন প্ৰাণ আৰু আত্মা ধৰ্ম আৰু দৰ্শন এটা জাতিৰ আত্মা কাব্য সাহিত্য শিল্প এটা জাতিৰ মন আৰু এটা জাতিৰ শৰীৰটো কি সমাজ আৰু ৰাজনীতি কিন্তু ইয়াৰ মাজত মই এটা কথা কোৱা নাই মই ওপৰৰ যিটো প্ৰথমটো ধাৰাত তিনিটা এলিমেণ্ট কৈছোঁ কি ক'লোঁ চিন্তা আদৰ্শ আৰু ঊৰ্ধ্বাভিমুখী সংকল্পৰ কথা কৈছোঁ আৰু এটা তত্ত্ব তাতে আছে শ্ৰী অৰবিন্দই কৈছে সেই তত্ত্বটোত উপনীত হ'বৰ বাবে বা সেই অভিব্যক্তিৰ কাৰণে সংস্কৃতি অকল এটা জাতিৰ সংস্কৃতিয়েই যথেষ্ট নহয় আই হেভ টু গো বিয়ণ্ড কালচাৰ কি যে ওপৰত এই তিনিটা বস্তুৰ উপৰিও আৰু এটা বস্তু আছে কি চিন্তা আদৰ্শ আৰু ঊৰ্ধ্বাভিমুখী সংকল্প এই তিনিটাৰ বাহিৰেও আৰু এটা তত্ত্ব আছে তো কি কৈছে সোলছ এস্পিৰেশ্যন আত্মাৰ অভিপ্সা মোৰ আত্মাৰ এটা অভিপ্সা আছে মাই সোল হেজ এ মিছন এই যে সোলৰ যিটো কনচিয়াছনেছ সেইটো অভিব্যক্ত এতিয়ালৈকে মানৱ সংস্কৃতি হাইয়েষ্ট কালচাৰেও সোলৰ এস্পিৰেশ্যনটো এক্সপ্ৰেছ কৰিব পৰা ক্ষমতা এতিয়াও কোনো সংস্কৃতিয়ে আহৰণ কৰিব পৰা নাই যদিও ভাৰতীয় সংস্কৃতিয়ে হেল্পছ এই সোল এস্পিৰেশ্যনৰ ক্ষেত্ৰত ভাৰতৰ ধৰ্ম আৰু দৰ্শনে সহায় কৰে বাট নট পৰ্যাপ্ত নট ছাফিচিয়েণ্ট আপুনি যেতিয়া সোলছ এস্পিৰেশ্যনৰ পৰাকাষ্ঠাত উপনীত হ'ব বিচাৰিব ইউ হেভ টু গো বিয়ণ্ড কালচাৰ মই গ্ৰীক সংস্কৃতিৰ পৰাও তত্ত্ব ল'ম য'তেই পাম মই মোৰ আত্মাৰ অভিব্যক্তিৰ কাৰণে মই য'তেই যি সুবিধা পাম সেয়াই ল'ম আই হেভ টু গো বিয়ণ্ড কালচাৰ কিন্তু ইণ্ডিয়ান কালচাৰ কেন হেল্প যথেষ্ট পৰিমাণে সহায় কৰে বিকজ ইণ্ডিয়ান কালচাৰ ইজ এ স্পিৰিচুৱেল কালচাৰ তাৰ যিটো ৰেইজন ডেট্ৰে হ'ল স্পিৰিচুৱেলিটি আমি সেই দৃষ্টিৰেই তাৰপিছত আৰু এটা কথা আপোনালোকক ক'লে এতিয়া যদি কোনোবাই সোধে এই গোটেইকেইটা বস্তুৰ যোগেদি আমি কি অবজেক্টিভ এচিভ কৰিব বিচাৰিছোঁ কালচাৰৰ জৰিয়তে শ্ৰী অৰবিন্দ একেবাৰে 5টা লক্ষ্য কৈছে সংস্কৃতিৰ লক্ষ্য কৈছে কোনোবা জাতিৰ সংস্কৃতিৰ মাজত যদি এই 5টাৰ মিনিমাম এটা হ'লেও থাকিব লাগিব আৰু যদি সেইটো নাই কোনোবা সংস্কৃতিৰ যদি এই 5টা লক্ষ্যৰ ভিতৰত এটাও নাই তেনেহ'লে উই কেন ডিক্লেয়াৰ that nation is without having a culture সেই জাতিৰ কোনো সংস্কৃতি নাই বুলি ক'ব লাগিব কি কৈছে সংস্কৃতিৰ প্ৰথম দায়িত্বটো হ'ল আমাক জ্ঞানৰ অভিমুখে লৈ যাব পাৰিব লাগিব সংস্কৃতিয়ে কিয় কাৰণ আমাৰ যাত্ৰা আৰম্ভ হয় অতল স্পৰ্শী অজ্ঞানৰ পৰা আমি জন্ম হওঁতে আমি অজ্ঞানৰ পৰা জন্ম আৰম্ভ কৰিছোঁ আমাৰ জীৱন যাত্ৰা আৰম্ভ কৰিছোঁ অজ্ঞানৰ পৰা এণ্ড ইট ৱাজ দি ৰেছপনচিবিলিটি অফ দি কালচাৰ মোক জ্ঞানৰ অভিমুখে লৈ যাব পাৰিব লাগিব এইটো হ'ল সংস্কৃতিৰ প্ৰথম ৰেছপনচিবিলিটি প্ৰথম দায়িত্ব দ্বিতীয় লক্ষ্য কি দ্বিতীয় দায়িত্ব কি সংস্কৃতিৰ মোক যুক্তিৰ দিশে লৈ যাব পাৰিব লাগিব কিয় কাৰণ আমাৰ ব্যৱহাৰিক জীৱন অযুক্তিৰ দ্বাৰা আমি বেছি পৰিচালিত হওঁ আমাৰ আবেগৰ দ্বাৰা পৰিচালিত হওঁ আমাৰ কামনা বাসনাৰ দ্বাৰা পৰিচালিত হওঁ সংস্কৃতিয়ে সেইটো সংশোধন কৰে কয় যে নহয় তুমি যুক্তিৰে নিজক পৰিচালিত কৰা কাৰণ আমাৰ যাত্ৰা আৰম্ভ অযুক্তিৰ দ্বাৰা গতিকে প্ৰথম লক্ষ্য জ্ঞানৰ অভিমুখে লৈ যোৱা দ্বিতীয় লক্ষ্য হ'ল যুক্তিৰ দিশে লৈ যোৱা তৃতীয় দায়িত্ব কি সংস্কৃতি এই তৃতীয় লক্ষ্যটোৰ কথাই তৃতীয় মানে মই তলৰ পৰা এই তৃতীয় লক্ষ্যটোৰ কথাই তৃতীয় আৰু প্ৰথমটোৰ কথাই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদে সদায় চিঞৰি গৈছিল যে সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰ মাতে সেয়েহে ইমান ফুল প্ৰভাতে আমি জ্যোতিপ্ৰসাদক কি কওঁ সুন্দৰৰ পূজাৰী কৈছে আমাক সৌন্দৰ্যৰ অভিমুখে লৈ যাব পাৰিব লাগিব টুৱাৰ্ডছ বিউটি
সুন্দৰৰ অভিমুখে কিয় আমাৰ ব্যক্তিগত জীৱন আগলিনেছেৰে পৰিপূৰ্ণ হৈ আছে ইন অল ৰেসপেক্ট মেণ্টেল বিউটি ফিজিক্যাল বিউটি স্পিৰিচুৱেল বিউটি অল ফৰ্মছ অফ বিউটি সো সংস্কৃতিৰ যিটো তৃতীয়টো লক্ষ্য ৰেসপন্সিবিলিটি দায়িত্ব হ'ল আমাক সৌন্দৰ্যবোধ শিকাব পাৰিব লাগিব মোৰ জীৱনটো সৌন্দৰ্যময় কৰি তুলিব লাগিব মোৰ জীৱনটোক সৌন্দৰ্যৰ প্ৰভাৰে সুশোভিত কৰি তুলিব পাৰিব লাগিব 4 নম্বৰ দায়িত্ব সংস্কৃতিৰ কি সংস্কৃতিৰ দায়িত্ব ৰাতি 2টা বজালৈ গান শুনি থকা নহয় বিনোদন সংস্কৃতিৰ দায়িত্বৰ ভিতৰত এই 5টাৰ দায়িত্বৰ ভিতৰত নাই এই এন্টাৰটেইনমেন্ট এই যে সেইভাবে মই বলিউডৰ শিল্পী বুলি ক'ব পাৰি নে নোৱাৰি মই নাজানো কালচাৰেল ওয়ার্কার বুলি ক'ব পাৰি নে নোৱাৰি এটলিষ্ট আই এম নট এৱেৰ বিকজ তেওঁলোকে নিজেই দাবী কৰে ইট ইজ আৱাৰ এন্টাৰটেইনমেন্ট ইণ্ডাষ্ট্ৰি কিন্তু এন্টাৰটেইনমেন্ট সংস্কৃতিৰ লক্ষ্যৰ ভিতৰত পৰে নে নপৰে মই নাজানো বিনোদন আমোদ প্ৰমোদ এইবোৰ সংস্কৃতিৰ লক্ষ্যৰ ভিতৰত পৰে নে নপৰে এটলিষ্ট হিউম্যান কালচাৰৰ মাজত পৰে নে নপৰে মই নাজানো আৰু তেওঁলোকেতো গৰ্বেৰে কয় ইট ইজ আৱাৰ এন্টাৰটেইনমেন্ট ইণ্ডাষ্ট্ৰি আমাৰ বিনোদন শিল্প কিন্তু এতিয়ালৈকেতো মই 3টা লক্ষ্যৰ কথা ক'লো 3টা লক্ষ্যত বিনোদনৰ কথা কোৱা নাই আমোদ প্ৰমোদৰ কথা কোৱা নাই তাহলে 4 নম্বৰ লক্ষ্যটো কি কৈছে আমাক এটা হাৰমনি আৰু অৰ্ডাৰৰ দিশে লৈ যাব লাগিব হাৰমনি অৰ্ডাৰ আৰু একতাৰ দিশে কিয় আমি জীৱন আৰম্ভ কৰো ডিসহাৰমনিৰ পৰা আমি জীৱন আৰম্ভ কৰো ডিসঅৰ্ডাৰৰ পৰা এটা বিৰাট ব্যাপক শৃংখলাহীনতাৰ পৰা জীৱন আৰম্ভ কৰো সেইভাবে সংস্কৃতিৰ চতুৰ্থ দায়িত্ব হ'ল টুৱাৰ্ডছ অৰ্ডাৰ টুৱাৰ্ডছ হাৰমনি টুৱাৰ্ডছ ইউনিটি এই 3টাৰ দিশে সংস্কৃতিয়ে মোক লৈ যাব পাৰিব লাগিব তেতিয়াহে সেই সংস্কৃতি সফল সংস্কৃতি এয়া হ'ল 4টা তাৰ দায়িত্ব আৰু একেবাৰে হাইয়েষ্ট অফ অল কৈছে কালচাৰ কৈছে যে মোৰ জীৱনটো ইগোইজিম মানে কি separative consciousness I am separated from the whole world I am Diganta Biswa Sharma I am not Dipankar Das I am Diganta Biswa Sharma I am separate I am a separate individual separated from the whole world separated from the whole universe I cannot claim Vasudhaiva is Kutumbakam boli moi Vasudhaiva Kutumbakam boli kobo noaru I cannot see your soul in my soul and I cannot see my soul in your soul because why I am egoistic I am concerned with I is my prison I cannot go beyond this I so I is a separative consciousness this I has separated me from the whole world the another hidden agenda of Indian culture is to wage a war against this I which is diametrically opposite to Western culture পশ্চিমৰ সংস্কৃতিয়ে দিস আইক এনকাৰেজ কৰিব বিচাৰে কিন্তু ইণ্ডিয়ান কালচাৰে এই আইক ডেষ্ট্ৰয় কৰিব বিচাৰে আৰু ডেষ্ট্ৰয় কৰি কয় কি ইউ হ্যাভ টু সি ইয়োৰ ওন সোল ইন আদাৰ্স and other soul in you that is what is called cosmic consciousness বিশ্ব চেতনা আৰু এটা কি কয় this I is your false identity false individuality মিছা ব্যক্তিত্ব because ego has no existence ego is not a being ego is only a mechanism egoৰ necessity আছে to a certain extent মই হেবিলাক ক'বলৈ না যাও এটা ego is just a mechanism of nature আমাৰ ইভলিউশনাৰী প্ৰথম অৱস্থাত ইগোৰ এটা নেসেসিটি আছে সেইভাবে শ্ৰী অৰবিন্দৰ এটা লাইনত তেওঁ কৈছে ইগো ইজ দি বাৰ ইগো ওয়াজ দি হেল্প ইগো ইজ দি বাৰ এটা পাস্ট টেন্স ব্যৱহাৰ কৰিছে এটা প্ৰেজেন্ট টেন্স ব্যৱহাৰ কৰিছে কৈছে ইগো ওয়াজ দি হেল্প ইগো ইজ দি বাৰ তাৰমানে আপ টু এ সাৰ্টেইন পইণ্ট অফ সেইভাবে মই কৈছে যে পৃথিৱীত নাথিং ইজ টু বি ৰিজেক্টেড শ্ৰী অৰবিন্দই কৈছে নাথিং ইজ টু বি ৰিজেক্টেড অল হেজ টু বি ৰেইজ টু দি লেভেল অফ ডিভাইন কনচিয়াছনেছ ইগোৰো নেসেসিটি আছে বাট দেয়াৰ ইজ এ লিমিটেশ্যন সেইভাবে শ্ৰী অৰবিন্দই কৈছে ইগো ওয়াজ দি হেল্প ইগো ইজ দি বাৰ আফটাৰ এ সাৰ্টেইন পইণ্ট অফ টাইম ইগো বিকামছ এ বাৰ
গতিকে এটা হ'ল আমাৰ পাৰ্চনেল লাইফটোত উই আৰ ইগোইষ্টিক এণ্ড দেন উই আৰ মেটেৰিয়েলিষ্টিক সংস্কৃতিৰ আটাইতকৈ যিটো হাইয়েষ্ট গোল সুপ্ৰিম গোল হ'ল to lead you towards your soul. From ego, a supreme culture always tries to lead you towards your soul, which is your real individuality, real I, from the false I. A supreme culture always tries to lead you from your non-spiritual consciousness to the spiritual consciousness. This is the Sri Aurobindo কৈছে হাইয়েষ্ট বুলি কৈছে আৰু কৈছে ভাৰতীয় সংস্কৃতিয়ে এই পাঁচটাৰ ভিতৰত এই লাষ্টৰটোক আটাইতকৈ বেছি গুৰুত্ব দিছিল কিয় দি লাষ্ট ইনক্লুডছ দি আদাৰ ফ'ৰ অলছো যদি মই প্ৰথমটোক অকল মই লক্ষ্য কৰি লওঁ তেনেহ'লে ৰিমেইনিং ফ'ৰ মে নট বি ইনক্লুডেড বাট if my goal is the fifth goal then other four goals will be automatically included. আৰু শ্ৰী অৰবিন্দই কৈছে যে টুৱাৰ্ড দিছ গ'ল তাৰ বাবে এফৰ্ট কৰাটোৱেই শ্ৰেয়স্কৰ বুলি কৈছে এফৰ্ট নকৰাতকৈ আৰু এফৰ্ট কৰি যদি আমি ব্যৰ্থ হওঁ ফেইলিয়ৰ হওঁ কৈছে এফৰ্ট নকৰাতকৈ এফৰ্ট কৰি ব্যৰ্থ হোৱাটোও শ্ৰেয়স্কৰ আকৌ কৈছে যদি এফৰ্ট দি অলপমানো আগবাঢ়িব পাৰোঁ কৈছে সেই অলপমান আগবঢ়াটোৱে মোৰ জাতিক বহুত সমৃদ্ধ কৰি তুলিব মোৰ ব্যক্তিত্বকো সমৃদ্ধ কৰি তুলিব জাতিকো সমৃদ্ধ কৰি তুলিব এইখিনি মই অলপমান এটা সাধাৰণভাৱে আইডিয়াটো আমি ল'লোঁ লৈ এতিয়া মই স্পেচিফিকেলি আমাৰ যে ভাৰতীয় সংস্কৃতি আৰু পাশ্চাত্যৰ সংস্কৃতিত ধৰ্ম আৰু দৰ্শনক দুটা সংস্কৃতিয়ে একে মৰ্যাদা দিছে নে কমপ্লিটলি অপজিট ডিৰেকশ্যনত দুটা বস্তু আমি সেইখিনি জানিব লাগিব শ্ৰী অৰবিন্দই কৈছে ইন ইণ্ডিয়ান চিভিলাইজেশ্যন ফিলচফি এণ্ড ৰিলিজিয়ন হেভ লেড আমাক কোনে নেতৃত্ব দিছে ভাৰতীয় সংস্কৃতিক ধৰ্ম আৰু দৰ্শনে কাব্য সাহিত্য শিল্পই নেতৃত্ব দিয়া নাই সমাজ আৰু ৰাজনীতিয়ে নেতৃত্ব লোৱা নাই কোনে নেতৃত্ব লৈছে ধৰ্ম আৰু দৰ্শনে বাট ধৰ্ম ইন দি ইণ্ডিয়ান চেন্স কৈছে ভাৰতীয় সভ্যতাক ঘাইকৈ দৰ্শন আৰু ধৰ্মই নিয়ন্ত্ৰিত কৰিছে ইউ মে ডিছএগ্ৰি টু দিছ বাট দিছ ইজ দি ফেক্ট যে এইটো উচিত হোৱা নাই উচিত হৈছে ভাল হৈছে বেয়া হৈছে ইউ আৰ এণ্টাইটল টু পাছ ইয়'ৰ অ'ন কমেণ্ট বাট দিছ ইজ দি বস্তু সত্য এয়া বস্তু সত্য যে ভাৰতীয় সংস্কৃতিক ধৰ্ম আৰু দৰ্শনে ঘাইকৈ নিয়ন্ত্ৰিত কৰিছে ঘাইকৈ তাৰমানে আন বস্তুও নিয়ন্ত্ৰিত কৰিছে কিন্তু ঘাইকৈ দৰ্শন আৰু ধৰ্মই নিয়ন্ত্ৰিত কৰিছে এক নম্বৰ কথা দুই নম্বৰ কথা দেয়াৰ ইজ এ পিকুলিয়াৰ ৰিলেশ্যনশ্বিপ বিটুইন দৰ্শন এণ্ড ধৰ্ম লাইক হাজবেণ্ড এণ্ড ৱাইফ কি সম্বন্ধ ইন ইণ্ডিয়া religion has been made enlightened by whom? By darshan, by philosophy. And philosophy has been made dynamic by religion. অর্থাৎ ধর্মই দর্শনক ইয়াত নিষ্ক্রিয় কৰি ৰাখা নাই নিষ্ক্ৰিয় হৈ থাকিবলৈ দিয়া নাই ধৰ্মই দৰ্শনক ডাইনামিক কৰি তুলিছে সক্ৰিয় কৰি তুলিছে আৰু ইন ৰিটাৰ্ণ দৰ্শনে ধৰ্মক কি কৰিছে দৰ্শনে ধৰ্মক আলোকিত কৰিছে উদ্ভাসিত কৰিছে এনলাইটেন কৰিছে এটা আপোনালোকৰ মনত প্ৰশ্ন উঠিব পাৰে কি পৃথিৱীৰ বেলেগ দেশত কৰা নাই নেকি মুঠেও কৰা নাই সেইবাবেই এইটো অকল ভাৰতৰ বৈশিষ্ট্য পৃথিৱীৰ বেলেগ দেশত দৰ্শন আৰু ধৰ্মৰ মাজত দেয়াৰ ইজ নো ৰিলেশ্যনশ্বিপ আমি পাতিম কথা পিছত গতিকে এইটো হ'ল দুই নম্বৰ বৈশিষ্ট্য যে ধৰ্মক আলোকিত কৰিছে উদ্ভাসিত কৰিছে এনলাইটেন কৰিছে কোনে দৰ্শনে ভাৰতবৰ্ষত আৰু দৰ্শনক ধৰ্মই কি কৰিছে সক্ৰিয় কৰি তুলিছে পৃথিৱীৰ বেলেগ প্ৰান্তত ফিলচফি নিষ্ক্ৰিয় নন এক্টিভ কেৱল ইণ্টেলেকচুৱেল লাক্সাৰী হিচাপে আছে কিন্তু ভাৰতবৰ্ষত এই দৰ্শনবোৰ
আনকি আপুনি ৰিক্সাৱালাৰ লগতো আলোচনা কৰিব পাৰে ইমানেই ডাইনামিক কিয় সেইটো ডাইনামিক হৈছে ফিলচফিটো বিকজ অফ দি পাৱাৰ অফ ৰিলিজিয়ন ধৰ্মই দৰ্শনক সক্ৰিয় কৰি ৰাখিছে গতিশীল কৰি ৰাখিছে ডাইনামিক কৰি ৰাখিছে আৰু দৰ্শনে ধৰ্মক কি দিছে আলোক দিছে জ্ঞান দিছে ধৰ্ম আলোকিত হৈছে উদ্ভাসিত হৈছে এনলাইটেন হৈছে তাৰপিছত কৈছে অৱশিষ্ট আন বিষয়বোৰে যথাসম্ভৱ ধৰ্ম আৰু দৰ্শনক অনুসৰণ কৰিয়েই আগবাঢ়িছে আমাৰ কাব্য সাহিত্য শিল্প এই যে মই কালি ক'লোঁ সমস্ত শংকৰদেৱৰ সাংস্কৃতিক যিবোৰ তুপাদান সেই তুপাদানবোৰে কাক ছাৰ্ভ কৰিছে স্পিৰিচুৱেলিটিক ছাৰ্ভ কৰিছে ফিলচফিক ছাৰ্ভ কৰিছে গতিকে আন বিষয়বস্তুবোৰে এই ধৰ্ম আৰু দৰ্শনক ফ'ল' কৰিছে ইউ মে এগ্ৰি ইউ মে ডু নট এগ্ৰি সেইটো বেলেগ কথা কিন্তু বাট দিছ ইজ দি ৰিয়েল ফেক্ট কৈছে অৱশিষ্ট যে দি ৰেষ্ট ফ'ল' এজ বেষ্ট এজ দে কেন এইকেইটা হ'ল প্ৰথমটো কথা কৈছে প্ৰকৃততে ইয়াতেই ভাৰতীয় সংস্কৃতিৰ প্ৰথম আৰু প্ৰধান বৈশিষ্ট্য পৃথিৱীৰ আন দেশৰ তুলনাত এই যে দৰ্শন আৰু ধৰ্মৰ পিকুলিয়াৰ পজিশ্যন সুপ্ৰিম পজিশ্যন অফ ধৰ্ম এণ্ড দৰ্শন বাট ধৰ্ম ইন দি ইণ্ডিয়ান চেন্স হুইচ উইল বি এক্সপ্লেইন তেনেহ'লে কোনোবাই প্ৰশ্ন কৰিব পাৰে তেনেহ'লে কি ধৰ্ম আৰু দৰ্শন এছিয়াৰ বেলেগ জেগাত নাই নেকি জাপানত আছিল চাইনাত আছিল টাওইজিম এছিয়াৰ বেলেগ ঠিক আছে আমি বাৰু এতিয়া ইউৰোপৰ কথা নাপাতোঁ যে এছিয়াৰ বেলেগ দেশবোৰত ধৰ্ম দৰ্শন নাছিল নেকি কৈছে আছিল কিন্তু কৈছে কি এছিয়াবাসীসকলৰ মাজত যিসকল অধিকতৰ উন্নত তেওঁলোকৰ মাজতো এই বৈশিষ্ট্য আছে এছিয়াবাসী আপুনি প্ৰত্যেকটো শব্দ মন কৰিব কৈছে এছিয়াবাসীসকলৰ মাজত যিসকল অধিকতৰ উন্নত যিসকল মোৰ ডেভেলপ নট ইন অল সকলোৰে মাজত নহয় চাব এটা ধৰ্ম ডগমাৰ দ্বাৰা পৰিচালিত হোৱা আৰু ফিলচফিৰ দ্বাৰা পৰিচালিত হোৱা দুটাৰ মাজত পাৰ্থক্য আছে পৃথিৱীৰ বহু ৰিলিজন ডগমাৰ দ্বাৰা প্ৰশাসিত হৈছে ৰেগুলেটেড বাই ডগমা এণ্ড ৰেগুলেটেড বাই ফিলচফি আৰ টু ডিফাৰেণ্ট থিংছ কৈছে এছিয়াবাসীসকলৰ মাজত যিসকল অধিকতৰ উন্নত তেওঁলোকৰ মাজতো এই বৈশিষ্ট্য আছে তেনেহ'লে ভাৰতত তাৰ পাৰ্থক্যটো কি কৈছে কিন্তু ভাৰততেই অনন্য সাধাৰণ মাত্ৰাত ই সৰ্বত্ৰ পূৰ্ণৰূপে বিস্তাৰ লাভ কৰিছে তিনিটা এডজেক্টিভ কৈছে অনন্য সাধাৰণ আনপেৰেলেল মই যে বাৰে বাৰে কৈ আছোঁ একেবাৰে অশিক্ষিতজনৰ লগতো গৈ আপুনি বেদান্তৰ তত্ত্ব ভাৰতবৰ্ষত ডিছকাশ্যন কৰিব পাৰে কিন্তু হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰৰ লগত আপুনি ইউ কেনট ডিছকাছ এবাউট চ'ল তেওঁ ক'ব হোৱাট ইজ দিছ মই যদি গীতাৰ এটা তত্ত্ব কওঁ যে ঈশ্বৰ সৰ্বভূতানাং হৃদদেশে অৰ্জুন তিষ্ঠতি যে ভগৱান মানুহৰ হৃদয়ৰ ভিতৰত থাকে আপুনি যাওক আজিয়েই লাগিলে এম্পিৰিকেলি প্ৰমাণ কৰি চাব এজন গৈ আপুনি আপোনাৰ ঘৰৰ কাষৰ এজন অশিক্ষিত দোকানীক গৈ কওক বোলে দাদা আপুনি এইটো কথা বিশ্বাস কৰেনে ক'ব যে কৰোঁ ভগৱান আছে মোৰ লগত কিন্তু আমেৰিকাত গৈ যদি এজন ফিজিক্সৰ প্ৰফেচাৰক সোধে তেওঁ ক'ব কি কথা ক'ব আহিছে এইবিলাক অল ৰিডিকুলাছ থিং ঠিক আছে তোমাৰ হাৰ্টটো ফালি চাওঁ সেইবাবে কৈছে যে সৰ্বত্ৰ মানে একেবাৰে ধনীৰ পৰা দুখীয়ালৈকে শিক্ষিতৰ পৰা অশিক্ষিতলৈকে আৰু নট পাৰ্চিয়েলি কৈছে পূৰ্ণৰূপে আৰু অনন্য সাধাৰণ মাত্ৰাত ইংৰাজীত লিখিছে বাট হেজ কেৰিড টু এন এক্সট্ৰা অৰ্ডিনাৰী ডিগ্ৰী অফ থৰোগয়িং পাৰভাচিভনেছ শ্ৰী অৰবিন্দৰ অ'ন যিটো ইংলিছ কৈছে বাট হেজ কেৰিড টু এন মানে ইণ্ডিয়াত বাট ইণ্ডিয়া হেজ কেৰিড টু এন এক্সট্ৰা অৰ্ডিনাৰী ডিগ্ৰী অফ থৰোগয়িং পাৰভাচিভনেছ মানে ব্যাপকতা সৰ্বত্ৰ পূৰ্ণৰূপে and you can yourself verify it ভাৰতক বুজিব লাগিলে ভাৰত অদ্ভুত দেশ আৰু এটা আপোনালোকক কথা কৈ দিওঁ সেইটো কথাও জনা প্ৰয়োজন এই অদ্ভুতৰ কাৰণেই নে কিহৰ কাৰণে আমি আজি ব্যাখ্যা নকৰোঁ
পৃথিৱীৰ 6টা গ্ৰেটেষ্ট চিভিলাইজেশ্যনৰ ভিতৰত নাও অনলি ইণ্ডিয়ান চিভিলাইজেশ্যন ইজ ছাৰ্ভাইভিং। হোৱাই? আজি যদি আপুনি গ্ৰীক সভ্যতাৰ প্ৰমাণ বিচাৰিবলৈ যায়, কেৱল মাত্ৰ আৰ্কাইভত বিচাৰিব লাগিব, লাইব্ৰেৰীৰ মাজত বিচাৰিব লাগিব, কিতাপৰ মাজত বিচাৰিব লাগিব, নট ইন প্ৰেক্টিছ। ইজিপ্তৰ সভ্যতা সেইবোৰত টোটেল ৰিভাৰ্চেল হৈ গৈছে, কিন্তু ভাৰতবৰ্ষই এতিয়াও নিজৰ সংস্কৃতিক জীৱন্তভাৱে জীয়াই ৰাখিছে। হয়, তাৰ মাজত প্ৰদূষণ আহিছে, কৰাপশ্যন আহিছে, বেলেগ কথা, বাট ইণ্ডিয়ান কালচাৰ ইজ ষ্টিল এ লিভিং কালচাৰ। কিন্তু এই ছাৰ্ফেচ ইণ্ডিয়াত আপুনি দেখা নাপাব। যেনেকৈ আমাৰ ইয়াত থকা আমি 35জন মানুহ, শাৰীৰিকভাৱে উই আৰ অল চিমিলাৰ, বাট মেণ্টেলি উই আৰ অল ডিফাৰেণ্ট। ফ্ৰম দি পইণ্ট অফ ভিউ অফ কনচিয়াছনেছ আমাৰ প্ৰত্যেকৰে চেতনা ভিন ভিন। তেনেহ'লে আচল ভাৰতবৰ্ষখনক যাব লাগিলে মই সেইবিলাকো কাভাৰ কৰিম বুলি ভাবিছিলোঁ, নোৱাৰিম। যে মই এই ছাৰ্ফেচ ইণ্ডিয়াৰ অলপ আৰু ভিতৰত সোমাব লাগিব, হুইচ ইজ কল ইনাৰ ইণ্ডিয়া, এয়াৰ ইণ্ডিয়া, স্নিগ্ধ ভাৰতবৰ্ষ, অৰ্থাৎ ভাৰতৰ কাব্য সাহিত্য শিল্পৰ মাজত। আমি যিখন ভাৰতবৰ্ষক দেখোঁ অকল দি যিটো বাহ্য ৰূপায়ণ, সমাজ আৰু ৰাজনীতি, আচল ভাৰতবৰ্ষক যদি বুজিব লাগে ভাৰতৰ কাব্য সাহিত্য শিল্পত প্ৰৱেশ কৰিব লাগিব। তাতো আমি পূৰ্ণৰূপে ভাৰতক বুজি নাপাম। একেবাৰে অন্তৰতম ভাৰতবৰ্ষ, ইনমোষ্ট ভাৰতবৰ্ষত প্ৰৱেশ কৰিব লাগিব, অৰ্থাৎ ভাৰতৰ দৰ্শন, ধৰ্ম আৰু আধ্যাত্মিকতাত প্ৰৱেশ কৰিব লাগিব। তেতিয়াহে আচল ভাৰতবৰ্ষখনৰ লগত আমাৰ পৰিচয় হ'ব। সেইবাবে বহুতে যে কয় ক'ত আছে, যেতিয়া ইণ্ডিয়ান কালচাৰৰ আমি হায়েষ্ট গ্লৰিফিকেশ্যনৰ কথা কওঁ, উচ্চতৰ কথাবোৰ কওঁ, আমাৰ বহুত সাংবাদিক, মই নাম নলওঁ, প্ৰাতস্মৰণীয় ব্যক্তি কিছুমানে কয় ক'ত আছে, আমিতো দেখা নাপাওঁ। ইয়াত ৰেপ হৈছে, ধৰ্ষণ হৈছে, অমুক হৈছে। য়েছ, উই এডমিট। যিখন বাহ্য ভাৰতবৰ্ষ, এই বাহ্য ভাৰতবৰ্ষৰ লগত পৃথিৱীৰ ছিংগাপুৰ, ডুবাই, পাকিস্তান, ভাৰতবৰ্ষ, আমেৰিকা, জাৰ্মান একো পাৰ্থক্য নাই। যেনেকৈ আমি শাৰীৰিকভাৱে আমি এনাটমিকেলি উই আৰ অল আইডেণ্টিকেল, কিন্তু আমাৰে মাজত কোনোবা ৰেপিষ্ট হৈছে, কোনোবা মনীষী হৈছে, কোনোবা কবি হৈছে, কোনোবা দস্যু হৈছে, কোনোবা কৰাপ্টেড পিপল হৈছে। তেনেহ'লে আপোনাক মই জানিব লাগিলে আপোনাৰ মনৰ মাজত প্ৰৱেশ কৰিব লাগিব। আপোনাৰ শৰীৰৰ যোগেদি মই আপোনাৰ পৰিচয় নাপাওঁ, আপোনাৰ মনৰ মাজত প্ৰৱেশ কৰিব লাগিব। আপোনাৰ মনৰ মাজত কেনেকৈ প্ৰৱেশ কৰিম মই? আপোনাৰ থ্ৰু ইয়'ৰ ক্ৰিয়েটিভ ছেল্ফ এক্সপ্ৰেছন, থ্ৰু ইয়'ৰ এপ্ৰিচিয়েটিভ এস্থেচিছ, থ্ৰু ইয়'ৰ ইমাজিনেশ্যন, থ্ৰু ইয়'ৰ ইণ্টেলিজেঞ্চ। আপোনাৰ সেইবাবে মই সৃজনী আত্মপ্ৰকাশৰ মাজত প্ৰৱেশ কৰিব লাগিব। আৰু তাতো মই পূৰ্ণৰূপে নাপাম। পূৰ্ণৰূপে জানিব লাগিলে মই আপোনাৰ আত্মাৰ মাজত প্ৰৱেশ কৰিব লাগিব। বাট তাৰ বাবে আই হেভ টু বি কোৱালিফাইড। মই নিজে নিজৰ আত্মাক নোপোৱাকৈ আপোনাৰ আত্মাৰ মাজত কেনেকৈ প্ৰৱেশ কৰিম? আৰু তেতিয়াই আমি ফিলচফিৰ সহায় ল'ব লাগে। ফিলচফিৰ ৰুলটো হ'ল সেইটোৱেই যে আনৰ এক্সপেৰিয়েঞ্চৰ ইণ্টেলেকচুৱেল প্ৰেজেণ্টেশ্যন। এইবোৰ যে আমি কৈ আছোঁ, দিজ আৰ নট মাই পাৰ্চনেল এক্সপেৰিয়েঞ্চ। এতিয়া মই অলপ এইবোৰ যেতিয়া মই বিশ্বাস কৰিছোঁ, যেতিয়া মই বাস্তৱ জীৱনৰ লগত, মানুহৰ জীৱনৰ লগত এই কথাবোৰ সত্য যেন মোৰ অলপ অনুভৱ হয়। কিন্তু মই সত্য যেন অনুভৱ হ'লেই আপোনাৰো সত্য যেন অনুভৱ হ'ব, তাৰ কোনো মানে নাই। গতিকে সেইবাবে যে ভাৰতবৰ্ষত এছিয়াবাসীসকলৰ মাজতো আছে, আৰু পৃথিৱীৰ 6টা গ্ৰেটেষ্ট চিভিলাইজেশ্যনৰ ভিতৰত অনলি ইণ্ডিয়ান কালচাৰ এণ্ড ইণ্ডিয়ান চিভিলাইজেশ্যন ইজ ষ্টিল ছাৰ্ভাইভিং। আৰু এই ভাৰতক যে ৰক্ষা কৰিছে, মই যে প্ৰথম দিনা কৈছিলোঁ যে এই যিটো যে অধ্যাত্ম, দি স্পিৰিচুৱেলিটি, ভাৰতৰ ইণ্টেলেকচুৱেলিটি মৰি গৈছে, প্ৰাণ শক্তি মৰি গৈছে, কিন্তু ভাৰতৰ যিসকল আচল সাধক কোনো পধ্যে স্পিৰিচুৱেলিটিটোক মৰি যাব নিদিয়ে। হয়তো সুপ্ত হৈ থাকে, নিষ্ক্ৰিয় হৈ থাকে, আবৃত হৈ থাকে, অৱগুণ্ঠিত হৈ থাকে, সময়ত সি মূৰ দাঙি উঠে। যেতিয়াই কাৰণ মই আপোনালোকক আৰু এটা কথা কওঁ, শিৱাজীৰ গুৰু কোন আছিল জানেনে? ৰামদাস। আপোনালোকে লাগিলে আজিয়ে কোনোবা মাৰাঠী বন্ধু যদি আছে সুধিব, উইদাউট ৰামদাস শিৱাজী ইজ নাথিং। শিৱাজীৰ সমস্ত কৃতিত্বৰ একমাত্ৰ ক্ৰেডিট গোজ টু ৰামদাস। উইদাউট ৰামদাস
Shivaji would not have been born. ঠিক যি ধৰণে উইদাউট ৰামকৃষ্ণ বিবেকানন্দ ইজ নাথিং অল ক্ৰেডিট গোজ টু ইলিটাৰেট ৰামকৃষ্ণ পৰমহংস গতিকে ভাৰতবৰ্ষত সেইভাবে বিবেকানন্দই কৈছে deluge the land with spiritual ideas other ideas will follow কৈছে সমগ্ৰ দেশক আধ্যাত্মিকতাৰ চিন্তাৰে প্লাবিত কৰি পেলোৱা বানপানী কৰি পেলোৱা তুমি কোনো ৰাজনৈতিক দৰ্শন সমাজতাত্ত্বিক দৰ্শন একো দিব নালাগে they will automatically follow true spirituality যদি flourish কৰে true vitality and true intellectuality will follow সেইভাবে বিবেকানন্দ কৈছে before flooding India with political and sociological thought deluge the land with spiritual ideas others will follow automatically আপোনালোকে প্ৰমাণ কৰি চাব পাৰে তাৰ পিছত আৰু এটা ভাৰতবৰ্ষত আপোনালোকে হয়তো শব্দ এটা আপোনালোকে শুনে যে ভাৰতীয় সংস্কৃতিক ব্ৰাহ্মণ্য সংস্কৃতি বুলি এটা গৰিহণা দিয়া হয় অসমৰ এজন জনপ্ৰিয় লেখকে ব্ৰাহ্মণ্যবাদৰ কলিয়া ডাৱৰ বুলি কিতাপো লিখিছে এখন মই নাম ক'বলৈ নাযাওঁ আপোনালোকে নিজে খবৰ কৰিলে গম পাব ব্ৰাহ্মণ্য সংস্কৃতি বুলি কয় but what is the exact and precise meaning of this brahmanya sanskriti yes it is surely called brahmanya sanskriti but it has nothing to deal with the brahman community why it is called brahmanya sanskriti brahmanya derives from the word brahmana not from the purohit class no it has nothing to deal with priestly section কিয় কোৱা হয় because of this peculiar relationship between dharma and darshan that religion is enlightened by philosophy and philosophy is made dynamic by religion darshan dharmor দ্বাৰা গতিশীল হৈছে সক্ৰিয় হৈছে গতিশীল আৰু সক্ৰিয় হৈছে আৰু ধৰ্ম দৰ্শনৰ দ্বাৰা আলোকিত হৈছে উদ্ভাসিত হৈছে enlightened হৈছে because of these peculiar characteristics it is called brahmanya sanskriti Sri Aurobindo কৈছে যে when it is spoken of as a brahminical civilization that is the real significance of the phrase is a real significance phrase brahmanya sanskriti তাৰ real significance হল ইয়াৰ আগত আমি যিখিনি কথা কলো কৈছে প্ৰকৃতপক্ষে ইয়াৰ অৰ্থ এয়া নহয় যে পৌৰোহিত্যই ইয়াত প্ৰাধান্য লাভ কৰিছে পৌৰোহিত্য একেবাৰে নিম্ন স্তৰৰ এটা ভূমিকা সেইভাবে মই সংস্কৃতিৰ যে তিনিটা স্তৰৰ কথা কলো পৌৰোহিত্য সমাজ আৰু ৰাজনীতিৰ লেভেলত এটা প্ৰফেশন our culture is dictated and governed by the philosophy and dharma from the highest level The architect of Indian culture was the rishis, not the priest. পুৰোহিত সকল নাছিল কৈছে যে সংস্কৃতিৰ কোনো নিম্নতম ধাৰাত আচাৰ নিষ্ঠা বেছ প্ৰভাৱশালী হ'লেও নিম্নতম ধাৰাত কাৰণ মানুহক একেদিনাই উচ্চতৰ আদৰ্শৰ দ্বাৰা আপোনালোকৰে ধৰক আজি ইয়াত মই যিবোৰ কথা কৈ আছো আপোনালোকৰ বাবে কিমান অলপ কষ্ট হৈছে নাই অলপ বুজাৰ বাবে কষ্ট হৈছে কাৰণ আপোনালোকে হয়তো জীৱনত এনে ধৰণৰ কথা প্ৰথমবাৰৰ বাবে শুনিছে কিন্তু মোৰ বাবে কষ্ট হোৱা নাই কাৰণ মই যোৱা since last 2 decades ধৰি মই এইবিলাকৰ লগত ব্যস্ত আছো কিন্তু যদিও আপোনালোকে যদি চিন্তা কৰে প্ৰথম দিনাতকৈ অলপ সহজ যেন লাগিছে নে এতিয়া প্ৰথম দিনা কথাখিনি শুনোতে যিমান এটা মোৰ লগত কেতিয়াবা মোৰ ষ্টুডেণ্ট মোৰ লগত অলপ সহায় কৰি দিয়াৰ কাৰণে মোৰ কি কয় লেকচাৰ বিলাকলৈ যায় প্ৰথম এবাৰ দুবাৰ যাওঁতে তাহাতে একো বুজি নাপায় মোক অকল সহায় কৰাৰ স্বাৰ্থত যায় আৰু এতিয়া মোক তাহাতে সোধে মোৰ কেতিয়া প্ৰগ্ৰাম আছে তাহাতে মোক সুধি থাকে কাৰণ তাহাতৰ কাৰণে ইট ইজ নাও বিকাম ইজি এটা বস্তুৰ অভ্যাস এইভাবে গীতাত কৈছে এটা হল আপোনাৰ পেডাগজি কৈছে যে আমি কেনেকে বস্তু শিকিব পাৰো কৈছে অভ্যাসৰ দ্বাৰা ওয়ান অফ দি ওয়েজ প্ৰেক্টিস অভ্যাস আৰু সেইটো জেক্স ডেলৰেও কৈছে ইউনেস্কোৰ 1996 ডকুমেন্টত
কৈছে প্ৰেক্টিছ। কিন্তু আৰু এটা কথা জেক্স ডেলৰে কৈছে, যিটো কথাও দুৰ্ভাগ্যক্ৰমে সৌভাগ্য বা দুৰ্ভাগ্যবশতঃ আকৌ উপনিষদ আৰু মানে গীতাই কৈছে কনচেনট্ৰেশ্যন। কনচেনট্ৰেশ্যন এণ্ড প্ৰেক্টিছ। জেক্স ডেলৰে 96ত মেইন যিটো পেডাগজি আগবঢ়াওঁতে এই দুটা মেইন এলিমেণ্টৰ কথা কৈছে, যে কনচেনট্ৰেশ্যন আৰু হ'ল কি প্ৰেক্টিছ। আৰু সৌভাগ্য বা দুৰ্ভাগ্যক্ৰমে দুটাই গীতাৰ বস্তু, দুটাই উপনিষদৰ বস্তু। কি কৰিব এতিয়া কওক? উপনিষদ গীতাই যদি সেইবোৰ বস্তু চব থাকে, কি কৰিব তেতিয়া? আৰু বিবেকানন্দইটো কৈছে কনচেনট্ৰেশ্যন ইজ দি কি টু অল নলেজ বুলি কৈছে। কনচেনট্ৰেশ্যন ইজ দি কি টু অল নলেজ। যদি আপুনি একাগ্ৰ হ'ব পাৰিছে, ইউ কেন চল্ভ এনি প্ৰব্লেম। আপোনালোকে বিশ্বাস কৰিবও পাৰে, নকৰিবও পাৰে, মই দুটা সঁচা কাহিনী কৈ আছোঁ, তিনিটা। দি পাৱাৰ অফ কনচেনট্ৰেশ্যন। এই যে মোক ইয়াত কোনোবাই সুধিছিল, এইবোৰ যে আমি কথা কৈ আছোঁ, যে যিবোৰ তাৰ মেইন ফৰ্মুলা কি? এই যে কনচেনট্ৰেশ্যন ইজ দি পেডাগজি আৰু অভ্যাস। কিন্তু কনচেনট্ৰেশ্যন ইজ পাৰ্ট অফ যৌগিক প্ৰচেছ। কনচেনট্ৰেশ্যন মেডিটেশ্যন, যিটো মই ক'লোঁ শ্ৰৱণ মনন নিধিধ্যাসন। মই তিনিটা আপোনাক, এটা শ্ৰী অৰবিন্দৰ পৰা আৰু বিবেকানন্দৰ পৰা দুটা সঁচা কথা। আপোনালোকে বিশ্বাস নকৰিব পাৰে, তেতিয়াও মই কোনো আপত্তি নকৰোঁ। কিন্তু কিতাপত আছে আৰু তেওঁলোকে মিছা কথা কোৱা বুলি মই অন্ততঃ ধৰি লোৱা নাই। বিবেকানন্দই যেতিয়া 93ত আমেৰিকাত গ'ল, এবাৰ আমেৰিকানে ইংলেণ্ডত, মই জেগাটো পাহৰিলোঁ, তেওঁ গেৰুৱা কাপোৰ পিন্ধি ৰাস্তাৰে গৈ আছিল। হঠাৎ দেখিলে এটা স্মল লেক, এটা সৰু লেক এটাত কিছুমান কাউবয়, মানে গৰখীয়া ল'ৰা আৰু 15-20 জনে কণীৰ খোলা কিছুমান পানীত দিছে আৰু দি তেওঁলোকে টয় পিষ্টলেৰে হিট কৰিবৰ বাবে যত্ন কৰি আছে। কিন্তু কোনো পাৰা নাই তাহাঁতে। আৰু বিবেকানন্দ অলপ দূৰৰ পৰা তাহাঁতক চাই আছে, সৰু ল'ৰা ছোৱালী কিবা কৰি আছে, চাই আছে। আৰু অলপ দেৰিৰ পিছত বিবেকানন্দই গৈ পেলাই কৈছে, বোলে মোক এবাৰ পিষ্টলটো তোমালোকে মানে চুই চাব বিচাৰিছে। ল'ৰাকেইটাইও সৰু ল'ৰা, 10-12-15 বছৰীয়া ল'ৰা, উৎসাহত, আৰু স্বামীজী পিন্ধি আছে গৈৰিক কাপোৰ, গতিকে উৎসাহতে দিছে বন্দুকটো। স্বামীজীয়ে ফৰ এ মোমেণ্ট কনচেনট্ৰেট কৰিছে আৰু তাৰপিছত এটা এটাকৈ গোটেইকেইটা এক্সেল হিট কৰিছে। ইহঁত ল'ৰাকেইটাই কিৰিলি পাৰিছে। তেতিয়া পাৰি সুধিছে, তাৰমানে আপুনি বহুদিনৰ পৰা প্ৰেক্টিছ কৰে, এইটো হয়নে? তেতিয়া বিবেকানন্দই কৈছে, মই জীৱনত আজি প্ৰথম দিনা মই পিষ্টল চুই পাইছোঁ। দিছ ইজ দি পাৱাৰ অফ কনচেনট্ৰেশ্যন। তাৰপিছত টুৱাৰ্ডছ হিজ ফেক এণ্ড অফ হিজ লাইফ, ঠিক সেই সময়তে তেওঁৰ মহাসমাধি হৈছিল 1902 চনত। ঠিক 1901 চনৰ শেষৰ ফালেই বোধহয় আমাৰ প্ৰথম এনচাইক্লোপিডিয়াৰ 10টা ভলিউম তেতিয়া পাব্লিছড হৈছিল। এদিন 4টামান বজাত, তেওঁ সন্ধিয়া 4টামান বজাত তেওঁৰ বিচনাত তেওঁ শুই আছিলে, আৰু যিবিলাক ডিচাইপলক ভাৰতীয় শব্দত গুৰু ভাই বুলি কয়, ডিচাইপল যিবিলাক থাকে, তেনেকুৱা এজন গুৰু ভাই আহিছে, চাহ দিবনে কিবা আহিছে। আহোঁতে দেখা পাই যে তেওঁৰ টেবুলত সেই ৰিচেণ্টলি পাব্লিছড সেই 10টা এই এনচাইক্লোপিডিয়াৰ ভলিউম আছে। আৰু মুখৰ ভিতৰতে স্বগতোক্তি কৰিছে সেই ডিচাইপলজনে, গুৰু ভাইজনে, বোলে এইবিলাক বাজে কথা, এইবিলাক 10টা ভলিউম কোনে এটা জীৱনত পঢ়ি পেলাই শেষ কৰিব পাৰিব? সম্ভৱ নেকি এইবোৰ? আৰু তেতিয়া বিবেকানন্দই কৈছে যে তুমি কি ক'লা, যে কোনেও এটা জীৱনত পঢ়ি শেষ কৰিব নোৱাৰে। কৈছে আই হেভ অলৰেডি ফিনিছড 9 ভলিউমছ। কৈছে আই হেভ অলৰেডি ফিনিছড 9 ভলিউমছ। আৰু যদি তুমি বিশ্বাস নকৰা, এই 9টা ভলিউমৰ পৰা যিকোনো পেজৰ পৰা তুমি মোক কথা সোধা। সেইটো বাদ দিয়ক। শ্ৰী অৰবিন্দই যেতিয়া ICS, হি ৱাজ দি ফাৰ্ষ্ট টু ৰিফিউজ টু জইন ইণ্ডিয়ান চিভিল ছাৰ্ভিচ ইভেন আফটাৰ চিলেকশ্যন। সুভাষ বসুৱে শ্ৰী অৰবিন্দক অনুসৰণ কৰিহে ICS পায়ো জইন কৰা নাছিল। ইংলেণ্ডৰ পৰা আহি ইনষ্টেড হি চুজ টু জইন বৰোদা ষ্টেট ছাৰ্ভিচ। বৰোদাৰ স্বাধীন ৰজাৰ তলত চাকৰি কৰিছিল।
আৰু যেতিয়া বৰোদাৰ স্বাধীন ৰজাৰ তলত চাকৰি কৰিছিল তেতিয়া তেওঁৰ বয়স 21 বছৰ 22 বছৰ 23 বছৰ বোম্বেৰ পৰা বৰোদালৈকে আপোনাৰ কিতাপ ট্ৰাংকত যায় তেওঁৰ মানে এখন দুখন কিতাপ নহয় তেওঁ যিটো কিতাপৰ অৰ্ডাৰ দিয়ে আৰু কিতাপ যেনেকৈ আমাৰো আমাজনৰ পৰা কিতাপ আহে এখন দুখন তেওঁৰ তাত এখন দুখন নহয় মানে কাৰ্টুনত কিতাপ যায় আৰু যেনেকৈ আমি মেচ কৰি থাকোঁ তেওঁলোকো কেইজনমান বৰোদা ৰজাৰ কৰ্মচাৰী মেচ কৰি আছিল তেওঁলোকে মেচ কৰি আছিল সদায় দেখে যে আহাৰ পিছত দেখে যে শ্ৰী অৰবিন্দক দেখে যে এখন কিতাপ এখন লয় খুব বেছি 20 মিনিট 25 মিনিট কিতাপখন এনেকৈ চায় আৰু 20-25 মিনিটৰ পিছত থৈ দিয়ে লগৰবিলাকে ভাবে যে এওঁ কিতাপ নপঢ়ে এনেই পঢ়াৰ ভাও দেখায় ঠিক তেনেকৈ এদিন কি কৰিছে তেনেকৈ নতুন কাৰ্টুন এটা আহিছে এখন তেনেকুৱা 150-200 পেজৰ কিতাপ শ্ৰী অৰবিন্দই জাষ্ট 25-30 মিনিট চাই পেলাই তেওঁ হাত মুখ ধুবলৈ গৈছে আৰু হাত মুখ ধুই উভতি অহাৰ পিছত এজন তেওঁৰ সহযোগীয়ে একেলগে মেচত থাকাই সেই কিতাপখনৰ পৰা লৈ এটা পেৰাগ্ৰাফৰ পৰা দুটা সেন্টেন্স ভুলকে মাতিছে শ্ৰী অৰবিন্দই শুনি লগে লগে কাৰেক্ট কৰি দিছে বোলে তুমি ভুলকে মাতিছা দিস ইজ দি পাৱাৰ অফ কনচেন্ট্ৰেশ্যন এটা কেনেকৈ আহিব কনচেন্ট্ৰেশ্যন আহাৰ উপায় দেয়াৰ আৰ থাউজেণ্ডছ অফ ৱেজ শ্ৰী বিবেকানন্দইতো কৈছিল আনকি এই বুলি যে যদি নেক্সট টাইম যদি মোক কলেজলৈ পঠিওৱা হয় this time I will not study a single subject I will only learn how to concentrate and after that with the power of concentration I will learn each and every subject of the world আৰু আপোনালোকেও নিশ্চয় এইটো এম্পিৰিকেলি প্ৰমাণ পাইছে যিজন ছাত্ৰই কনচেন্ট্ৰেট কৰে আপোনাৰ লেকচাৰ তেওঁহে গ্ৰেপছ কৰিব পাৰে বাট কনচেন্ট্ৰেশ্যন ইজ এ ইনাৰ পাৱাৰ that has to be inculcated there has to be a pedagogy গতিকে আমি আমাৰ আৰু 15 মিনিট আছে আমি আৰু অলপমান কৈ আমি শেষ কৰিম আৰু ইয়াৰ ৰিমেইনিং পৰ্চনটো সেশনত আমি ল'ম গতিকে কৈছে যে সংস্কৃতিৰ বৃহৎ ধাৰাৰাজিৰ গঠন আৰু পৰিচালনাত পুৰোহিতৰ নিজৰ কোনো হাত নাছিল তেনেহ'লে ভাৰতীয় সংস্কৃতিক কোনে ডিক্টেট কৰিছিল ধৰ্ম এণ্ড দৰ্শন কোনে ডিক্টেট কৰিছিল যে বৰং সত্য এয়াই যে ইয়াৰ প্ৰধান গ্ৰতি তথা প্ৰেৰণা দাৰ্শনিকৰ চিন্তা আৰু ধাৰ্মিকৰ ভাৱধাৰাৰ দ্বাৰা নিয়ন্ত্ৰিত হৈছে নট বাই দি পুৰোহিত ধাৰ্মিক আৰু দাৰ্শনিক ইয়াৰ মাজত ইউ উইল বি এষ্টনিছড আপোনালোকৰ মনত আৰু এটা ধাৰণা থাকিব পাৰে যেন এজ ইফ এই যে সকলো দাৰ্শনিক তেনেহ'লে কি ব্ৰাহ্মণৰ ঘৰত জন্ম লোৱা নাছিল নেকি শ্ৰী অৰবিন্দই কৈছে এই দাৰ্শনিক তথা ধাৰ্মিক ব্যক্তিসকলৰ সকলোৱেই যে ব্ৰাহ্মণ বংশত জন্মগ্ৰহণ কৰিছিল সেয়াও সত্য নহয় মই আপোনালোকক এতিয়াই মোৰ মনত পৰিছে 3 জন ভাৰতবৰ্ষৰ গ্ৰেটেষ্ট ঋষিৰ মই নাম উল্লেখ কৰিম শ্ৰদ্ধেয় ঋষি এজনটো ৰামৰ ৰাজসভাত ৰাজগুৰু আছিল আজি 2025 চনত ফেমিনিষ্ট আন্দোলনে কি দাবী কৰিছে যে আমাৰ সন্তানক মাতৃৰ নামেৰে পৰিচিত হ'ব লাগিব যে কিয় অকল পুৰুষৰ নামেৰে হ'ব লাগিব হয়নে ভাৰতবৰ্ষই সেই বৈদিক যুগতেই এগৰাকী শ্ৰদ্ধেয় ঋষি ষ্টিল নোন বাই হিজ মাদাৰ্ছ নেম এণ্ড হি ৱাজ এ বাষ্টাৰ্ড সত্যকাম জাবালা যেতিয়া সত্যকামে যাজ্ঞবল্কৰ ওচৰত গৈছে যে আই ৱান্ট টু বি ইয়'ৰ ডিচাইপল নেচাৰেলি সুধিছে আমি যেনেকৈ আমি ফৰ্মত ফিল আপ কৰিব লাগিব নাই আমি ক'ৰবাত আপোনালোকৰ বিশ্ববিদ্যালয়তে এমএত এডমিশ্যন ল'ব লাগিলে মই তাতে ফাদাৰ্ছ নেম লাগিব লিখিব মোৰ ৰিলিজন কি মোৰ নেশ্যনেলিটি কি লিখিব লাগিব ঠিক সেইধৰণে যাজ্ঞবল্কই সুধিছে সত্যকামক যে তোমাৰ দেউতাৰ কি নাম কৈছে মইতো নাজানো দেউতাৰ নাম কি মই মোৰ মাক গৈ কথাটো সুধিব লাগিব 9 বছৰীয়া ল'ৰা আহি মাকক সুধিছে মাকে কৈছে বোপাই মইতো বহুতৰ ঘৰত কাম কৰোঁ গতিকে তোৰ দেউতাৰে কোন মই ক'ব নোৱাৰিম হি ৱাজ এ বাষ্টাৰ্ড আৰু সেই কথা গৈ যাজ্ঞবল্কক কৈছে বোলে মোক মায়ে এই ধৰণে কৈছে যাজ্ঞবল্ক টুক হিম এজ হিজ ডিচাইপল আৰু ভাৰতবৰ্ষত
Even bastard could become a revered rishi. But we are alienated from our culture deliberately. আমাক এইবোৰ কথা নিশিকায় এটা বিশেষ সামাজিক ৰাজনৈতিক আদৰ্শই আমাক আমাৰ নৱপ্ৰজন্মক আমাৰ দেশৰ প্ৰজন্মক বেলেগ ধৰণে শিক্ষা দিবলৈ যত্ন কৰা হয় বিশ্বামিত্ৰ was born in Kshatriya kul and he became Brahmarshi যিটো আমি সকল ক্ষুদ্ৰ বুলি কওঁ another ভাৰতবৰ্ষত এজন গ্ৰেটেষ্ট ঋষি জনশ্ৰুতি he was a big businessman born in Sudrakula কিন্তু ভাৰতবৰ্ষৰ শ্ৰদ্ধেয় ঋষি মই এতিয়া ইনষ্টেণ্টলি মই তিনিজনৰ নাম ক'লোঁ এইভাৱে শ্ৰী অৰবিন্দই যিটো কৈছে যে এই আৰু এই সত্যকাম জাবালা ৰামৰ ৰাজসভাত ৰাজগুৰু আছিল ৰামৰ গুৰু আছিল সত্যকাম জাবালা কৈছে এই দাৰ্শনিক তথা ধাৰ্মিক ব্যক্তিসকলৰ সকলোৱেই যে ব্ৰাহ্মণ বংশত জন্মগ্ৰহণ কৰিছিল সেয়াও সত্য নহয় গতিকে ভাৰতীয় সংস্কৃতিক নিয়ন্ত্ৰিত কৰিছিল দাৰ্শনিকে নিয়ন্ত্ৰিত কৰিছিল ধাৰ্মিকে নিয়ন্ত্ৰিত কৰিছিল ঋষিসকলে পুৰোহিতে নিয়ন্ত্ৰণ কৰা নাই ধৰ্মক দৰ্শনে আলোকিত কৰিছে দৰ্শনক ধৰ্মই সক্ৰিয় কৰিছে আৰু এয়াই ভাৰতবৰ্ষৰ সংস্কৃতিৰ ঘাই বৈশিষ্ট্য বুলি কৈছে এছিয়াবাসীসকলৰ মাজতো যিসকল উন্নততৰ তেওঁলোকৰ মাজত এই বৈশিষ্ট্য আছে কিন্তু ভাৰতবৰ্ষতে ই অনন্য সাধাৰণ মাত্ৰাত সৰ্বত্ৰ পূৰ্ণৰূপে বিস্তাৰ লাভ কৰিছিল কৈছে যে অন্তৰালৰ সত্য এই যে ভাৰতীয় সংস্কৃতি প্ৰথমৰে পৰা আধ্যাত্মিকতা আৰু অন্তৰ্মুখী ধৰ্ম তথা দৰ্শনৰ ভিত্তিৰ ওপৰত স্থাপিত হৈছিল আৰু এতিয়াও সেই বৈশিষ্ট্য অটুট আছে কিন্তু সেই বৈশিষ্ট্য ক'ত দেখা পাম নট ইন দি সাৰফেস ইণ্ডিয়া নট ইভেন ইন দি ইনাৰ ইণ্ডিয়া উই হেভ টু এণ্টাৰ দি ইনমষ্ট ইণ্ডিয়া আমি অন্তৰতম ভাৰতবৰ্ষত প্ৰৱেশ কৰিব লাগিব তেতিয়া উই কেন ৰিয়েলাইজ কৈছে আধ্যাত্মিকতা আৰু অন্তৰ্মুখী ধৰ্ম তথা দৰ্শনৰ ওপৰত স্থাপিত হৈছিল আৰু এতিয়াও সেই বৈশিষ্ট্য অটুট আছে and has remained a spiritual and inward looking religio-philosophical culture আন সকলো বিষয় মৌলিক আৰু কেন্দ্ৰগত এই বৈশিষ্ট্যৰ পৰা উপজিছে লিডাৰ কোন religio-philosophic is a religio-philosophic culture religion philosophy but religion in the Indian sense dharma in the Indian sense not dharma religion in the western sense আৰু কৈছে spirituality আৰু religio philosophical culture হে ভাৰতীয় সংস্কৃতিক নিয়ন্ত্ৰিত কৰিছে পথপ্ৰদৰ্শন কৰিছে গৱৰ্ণ কৰিছে অথবা কোনো উপায়েৰে ইয়াৰ ওপৰত নিৰ্ভৰশীল বা ইয়াৰ প্ৰতি অনুগত হৈ আছে সেইভাৱে শ্ৰী অৰবিন্দই কৈছে spirituality is the master key of Indian culture with this master key you can unlock every lock of Indian knowledge system this is the master key spirituality is the master key of Indian mind কৈছে আনকি বাহ্য জীৱনো আত্মাৰ অন্তৰ্দৃষ্টিৰ দ্বাৰা নিয়ন্ত্ৰিত হৈছে কিন্তু সৌভাগ্য বা দুৰ্ভাগ্যক্ৰমে except the educated elite section আৰু সেইভাৱেই UGC is deliberately imposing IQS on the educated Indians. There has been no initiative for mass education of Indian knowledge system. Because India is convinced that her educated sections, her elites, her highly educated sections are alienated from the root of Indian culture. Whether it is true or fact, it is up to you to judge. আৰু সেইভাৱে মোৰ দৃষ্টিত দিছ ইজ মাই আৰ্গুমেণ্ট যে IQS স্কুলতো ইম্পোজ কৰিব যত্ন কৰা নাই গাঁৱতো ইম্পোজ কৰিব যত্ন কৰা নাই অকল হায়াৰ এডুকেশ্যনেল ইনষ্টিটিউটতহে UGCয়ে ইম্পোজ কৰিছে মই আপোনালোকক সেইভাৱে একেবাৰে মেথমেটিক্সৰ পৰা মই কৈছোঁ যে এটা মই আইডিয়া দিবলৈ যত্ন কৰিছোঁ আৰু কৈছে আনকি বাহ্য জীৱনো আত্মাৰ অন্তৰ্দৃষ্টিৰ দ্বাৰা নিয়ন্ত্ৰিত হৈছে আমি ইয়ালৈকে কৰিলোঁ এতিয়া পৰৱৰ্তী সেশ্যনত মই ৰোল অফ ৰিলিজিয়ন এণ্ড ফিলচফি ইন দি ৱেষ্টাৰ্ণ কালচাৰ আৰু যদি সময় থাকে গীতাৰ আলোকত ভাৰতীয় দৃষ্টিত ধৰ্মৰ ব্যাখ্যা দেয়াৰ আৰ ত্ৰিবিধ চেঞ্জ অফ
ধৰ্মৰ ত্ৰিবিধ মানে gradually from lower to upward there are 3 layers of dharma but in the light of the Gita only আৰু কিয় আমি গীতাক এটা মডেল হিচাপে লৈছো কাৰণ গীতাত অৱতাৰহুড is very much related to the concept of dharma আৰু why গীতাক মডেল হিচাপে লৈছো because Gita is the summary of all Upanishads উপনিষদক কিয় আমি ভিত্তি হিচাপে গ্ৰহণ কৰিছো কাৰণ শ্ৰী অৰবিন্দই কৈছে যে early mind of India in her magnificent youth is represented by her 4 supreme production and what were those 4 supreme production Ved Upanishads Ramayana and Mahabharata these four are our supreme production whether educated section admits or not it is up to their wisdom but we will continue to sing because the inmost India is immortal inmost India never dies মাজে মাজে আমাৰ বাহ্য ভাৰতবৰ্ষত অধঃপতনে দেখা দিয়ে বাস ইনমোষ্ট ইণ্ডিয়া আৰু সেইভাবে শ্ৰী অৰবিন্দই এখাৰ শব্দ তেওঁৰ ভাৰতীয় সংস্কৃতিৰ ভিত্তি যিখন কিতাপ একেবাৰে লাষ্ট পেৰাগ্ৰাফ অফ হিজ লাষ্ট পেজ অফ দি লাষ্ট পেৰাগ্ৰাফত কৈছে ইণ্ডিয়া অফ দি এজেজ ইজ নট ডেড কৈছে যুগ যুগান্তৰৰ ভাৰতবৰ্ষ এতিয়াও মৃত নহয় কৈছে ইণ্ডিয়া অফ দি এজেজ ইজ নট ডেড কৈছে ই এতিয়াও বাচি আছে আৰু ইয়াৰ নিজৰ বাবে আৰু সমগ্ৰ জগতৰ বাবে ইয়াৰ কৰিবলগীয়া কাম বাকি আছে এতিয়াও কৈছে যুগ যুগান্তৰৰ ভাৰতবৰ্ষ এতিয়াও মৃত নহয় ইণ্ডিয়া অফ দি এজেজ ইজ নট ডেড with this let me allow to conclude here if you want to interact we can interact for few minutes কিবা যদি সুধিব লগা আছে পাতিব পাৰে হা অলপ ইয়াতে হওক অলপ শুনো নাপাম or self I which is in our Indian philosophy but at the same time sir in Indian philosophy oneness is supposed to be the ultimate truth or ultimate reality is it slightly contradictory sir is it slightly contradictory sir not at all কিন্তু মই আপোনাক এতিয়াই এক্সপ্লেইন কৰিব নোৱাৰো ৰাদাৰ শ্ৰী অৰবিন্দ ইজ মোৰ লিবাৰেল ইণ্ডিয়ান স্পিৰিচুৱেলিটিয়ে ব্লেংকেট অহংৰ বিনাশৰ কথা কৈছে গীতাই ব্লেংকেট অহংৰ বিনাশৰ কথা কৈছে যে ৰিনাউন্সমেণ্ট অফ ইগো এণ্ড ডেজায়াৰ কৈছে যে ইণ্ডিয়াৰ মেকানিজম হ'ল ইফ ইউ ৱান্ট টু বি দি দেৱমানৱ if you want to be the from Naro to Narottam to Narayan you have to renounce your ego and desire rather Sri Aurobindo has recognized a role of ego কৈছে up to a certain মই তেতিয়াল আপুনি বহক মই কৈ আছো বুজাই rather Sri Aurobindo is more liberal to ego Indian যেটো highest spirituality একেবাৰে ইগোৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে কৈছে সমস্ত আমাৰ হতাশা সমস্ত দুখ কষ্টৰ there are only 2 sources ego and the desire but desire is not need and desire are 2 separate things আমি বহুতে যেটা desire কথা কওঁতে আমি need এটা বেলেগ বস্তু desire এটা বেলেগ বস্তু desire হল কামনা বাসনা need হল আৱশ্যকতা কৈছে ডেজায়াৰ গীতাৰ মূল তত্ত্বই হ'ল ডেজায়াৰ ইভিন উপনিষদেও কৈছে আপুনি ব্ৰহ্মৰ সমান আনন্দ যদি লাভ কৰিব খোজে আপুনি স্বৰ্গত নোকোৱাকৈও এইখন পৃথিৱীতেই আপুনি ব্ৰহ্মই যিটো আনন্দ লাভ কৰে একে আনন্দ লাভ কৰিব পাৰিব বাট দেয়াৰ ইজ এ কণ্ডিশ্যন ইউ হেভ টু ৰিনাউন্স ইয়ৰ ডেজায়াৰ কিন্তু টু ৰিনাউন্স ডেজায়াৰ ইউ হেভ টু কাম আউট অফ দি প্ৰিজন চেল অফ ইগো Rather, Sri Aurobindo is more liberal to the concept of ego. Karon তেওঁৰ philosophy to কয় যে synthesis বুলি কয় তেওঁ দেখিছে সক মই আগতে প্ৰথমতে আপোনালোকক এটা খুব ভাল প্ৰশ্ন সুধিছে এই যে মই প্ৰায়ে মই প্ৰত্যেকটো মোৰ বক্তৃতাৰ সময়ত মই কৈ আছো আপুনি যদি পাষ্ট অফ দি ইউনিভাৰ্স আমাৰ সমগ্ৰ মেনিফেষ্টেশ্যনৰ অতীত ইতিহাসৰ ফালে যদি দৃষ্টিপাত কৰে আমি কি দেখা পাওঁ
মেটাৰ ৱাজ দি ফাৰ্ষ্ট ইভলিউশ্যন মেটাৰৰ পিছত কি আহিছে প্লেণ্ট মিনছ লাইফ কাৰণ জগদীশ বসুৱে প্ৰুভ কৰি গৈছে যে প্লেণ্টৰ মাজতো প্ৰাণ আছে তাৰপিছত আহিছে কি এনিমেলত লাইফ প্লাছ ভাইব্ৰেশ্যন আপৱাৰ্ড ইভলিউশ্যন প্ৰথম ইনাৰ্ট মেটাৰ তাৰপিছত লাইফ তাৰমানে আৰু থাৰ্ড ইভলিউশ্যনত লাইফ প্লাছ ভাইব্ৰেশ্যন জীৱন আৰু স্পন্দন মুভিং অৰ্থাৎ গছ ৱাজ ইমুভেবল প্লেণ্ট ৱাজ ইমুভেবল হয়নে আৰু তাৰপিছত মানুহ হোমোচিপিয়ান মানুহ মানে কি মাইণ্ড তাৰমানে মাইণ্ডৰ মাজত আহিল তিনিটা এলিমেণ্ট একেলগে নেচাৰে এমালগেমেট কৰিছে কি এটা হ'ল লাইফ ৰাডাৰ 4 এটা মেটাৰ প্লাছ লাইফ প্লাছ ভাইব্ৰেশ্যন প্লাছ কনচিয়াছনেছ হয়নে আচ্ছা তেনেহ'লে এই যে ইনাৰ্ট অৱস্থাৰ পৰা তামসিক অৱস্থাৰ পৰা গীতাই কৈছে যে মানুহৰ ত্ৰিগুণৰ কথা কৈছে তামসিক ৰাজসিক আৰু সাত্বিক যেতিয়া মানুহ এজন খুব তামসিক হৈ আছে কাম নকৰে একো নকৰে এলেহুৱা he or she has to be inspired egoistically once তেওঁৰ এটা ইভলিউশ্যন হৈ যোৱাৰ পিছত যেতিয়া আপুনি ফুল্লি কনচিয়াছ হৈ গৈছে তাৰ পিছত ইগো বিকামছ এ বাৰ কাৰণ ইগো ইজ এ প্ৰিজন চেল ইগো ডাজ নট এলাউ ইউ টু কাম আউট ফ্ৰম দি প্ৰিজন চেল অফ আই সেইবাবে শ্ৰী অৰবিন্দই কৈছে ইগো ৱাজ দি হেল্প ইগো ইজ দি বাৰ তাৰমানে আপ টু এ চাৰ্টেইন পইণ্ট অফ ইভলিউশ্যন ইগো আমাৰ বাবে হেল্প সহায়ক বাট আফটাৰ এ চাৰ্টেইন পইণ্ট অফ টাইম এতিয়া যদি ঘৰত এজন একেবাৰে কাম চাম নকৰা ধৰক তাৰ কোনো কনচিয়াছনেছেই ইভলভ হোৱা নাই তেনেকুৱা মানুহজনক প্ৰথম সেইবাবে মই বাৰে বাৰে কৈছোঁ ইগো ইজ নট এ বিয়িং শ্ৰী অৰবিন্দই কৈছে বাট চ'ল ইজ এ বিয়িং মাইণ্ড লাইফ এণ্ড বডি আৰ ইনষ্ট্ৰুমেণ্ট বাট ইগো ইজ অনলি এ মেকানিজিম কিয় মেকানিজিমটো কৰিছে নেচাৰে ফৰ হাৰ পাৰপাছ এটা মেকানিজিম কৰিছে কিয় এই ফ্ৰম তামসিকতাৰ পৰা মানুহক ৰাজসিক কৰিবৰ বাবে সেইবাবে আমাক টাইম টু টাইম ইগোইজিমৰো নেচেচিটি আছে কিন্তু ফৰ আৱাৰ হাইয়েষ্ট ট্ৰেন্সফৰ্মেশ্যন অফ লাইফ এট চাৰ্টেইন ষ্টেজ উই হেভ টু ৰিনাউন্স ইগো আপুনি বুজি পাইছেনে কথাখিনি এতিয়া গতিকে ভাৰতীয় আধ্যাত্মিকতা ইজ ভেৰি ক্লিয়াৰ ইগো এণ্ড ডেজিয়াৰ মানে ফাৰ্ষ্ট কৈছে উপনিষদে কৈছে ডেজিয়াৰ যে ডেজিয়াৰ হেজ টু বি ৰিনাউন্স গীতাই সেইটো ফাৰ্ডাৰ এক্সপ্লেইন কৰি কৈছে যে টু ৰিনাউন্স ডেজিয়াৰ ইউ হেভ টু ফাৰ্ষ্ট ৰিনাউন্স ইয়'ৰ ইগো আৰু কৈছে অল যিমান দুখ নহ'লে মোক আপুনি কওকচোন মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পাইছে ষ্টেণ্ড কৰিম বুলি ভাবা ল'ৰাটোৱে নেচাৰেলি ডিপ্ৰেছড হৈছে তেনেকুৱা 50,000 ল'ৰাৰ 50,000 ল'ৰাই কিন্তু ডিপ্ৰেছ নহয় হোৱাই কাৰণ প্ৰত্যেকৰে ষ্টেজ অফ ইভলিউশ্যন অফ কনচিয়াছনেছ ভেৰিজ কাৰোবাৰ ইগোটো যাৰ বেছি মই এতিয়া যদি ক'ব লাগিলে বাঢ়ি যাব ৱেষ্টাৰ্ণ চাইক'লজি ৰাডাৰ চাইকিয়াট্ৰি আৰু ইণ্ডিয়ান চাইকিয়াট্ৰিৰ মাজত পাৰ্থক্য কি জানেনে আপোনালোকক সেই কথাটো সাধাৰণভাৱে মই জনাই দিছোঁ ইটছ এ ভেৰি ডেঞ্জাৰাছ থিং আমাৰ ইভিন ভাৰতবৰ্ষতো এতিয়াও যিটো আমি চাইকিয়াট্ৰিৰ চিলেবাছ অৰ্থাৎ চাইকিয়াট্ৰি হ'ল মেডিকেল ট্ৰিটমেণ্ট অফ চাইক'লজিকেল ডিজঅৰ্ডাৰ আৰু চাইক'লজিটো হ'ল প্ৰিন্সিপল মানে থিয়ৰী মানে ছায়েন্স হিচাপত ছাবজেক্ট আপুনি যদি ডক্তৰৰ ওচৰত যায় ৱেষ্টাৰ্ণ মেথডলজিটো হ'ল ৱেষ্টাৰ্ণ চাইকিয়াট্ৰিৰ মেথডলজি হ'ল আপোনাৰ ইগোটোক ইনফ্লেট কৰিব আৰু যদি আপুনি ইণ্ডিয়ান ৱেৰ যদি আপুনি কোনোবা চাইকিয়াট্ৰিষ্টৰ ওচৰত যায় যদিও তেনেকুৱা মানুহ এতিয়াও খুব কম এজন দুজন মাত্ৰ আছে তেওঁৰ ওচৰত গ'লে আপোনাক তেওঁ কি কৰিব ইগোটোৰ ৰিনাউন্সমেণ্টৰ কাৰণে আপোনাৰ এক্সপানশ্যন অফ কনচিয়াছনেছৰ ওপৰত গুৰুত্ব দিব যে ছ' ডেট প্লিজ কাম আউট ফ্ৰম দি প্ৰিজন চেল অফ ইগো ইউ উইল বি এনকাৰেজড আৰু তাৰ ৱেটো কি এক্সপানশ্যন অফ কনচিয়াছনেছ চেতনাৰ সম্প্ৰসাৰণ আৰু সেই কথাখিনিকে বিবেকানন্দই অলমষ্ট এফৰিষ্টিকলি কৈ গৈছে কেনেকৈ কৈছে সংকীৰ্ণতাই মৃত্যু সম্প্ৰসাৰণেই জীৱন কৈছে সংকীৰ্ণতাই
নেৰোনেছ ইজ দি ডেথ, যে মৃত্যু মানে কি সংকীৰ্ণতা, আৰু এই সংকীৰ্ণতাৰ নামেই হ'ল ইগোনেছ। সংকীৰ্ণতাই মৃত্যু, সম্প্ৰসাৰণেই জীৱন। এতিয়া মোক যদি আপুনি সোধে যে এক্সপানশ্যন অফ কনচিয়াছনেছ কেনেকৈ হ'ব, মই সেইটো একেলগে একদম শেষৰ দিনা মই এটা টিপছ দিম, কিন্তু তাৰ আগত আজি এটা মই এগেইন গীতাৰ পৰা এটা জ্ঞান দিওঁ, যিটো বহু বিদ্যালয়, বহু মহাবিদ্যালয়, বহু বিশ্ববিদ্যালয়ৰ গেটত লেখা আছে সেইষাৰ বাণী। হয়তো আপুনি মন কৰা নাই, মই মন কৰা নাই, কিজানি আপুনিও জীৱনত বেজো লগাইছে, গীতাৰ সেই বাণীটো লেখা থাকে। ভাৰতবৰ্ষ, মই কৈছোঁ ন অদ্ভুত, ভাৰতবৰ্ষই কৈছে আপুনি ইণ্টেলিজেঞ্চৰ জৰিয়তে নলেজ নাপায়, মেধাৰ দ্বাৰা নলেজ নাপায়। তেনেহ'লে কাৰ দ্বাৰা নলেজ পাব? গীতাই কৈছে শ্ৰদ্ধাৱান লভতে জ্ঞানম, কৈছে শ্ৰদ্ধাৱান হ'লে আপুনি জ্ঞান লাভ কৰিব। শ্ৰদ্ধাৱান লভতে জ্ঞানম। So with this, we are concluding here only. Thank you. Kuldeep, it বন্ধ কৰি